ঐতিহ্যমণ্ডিত পাণ্ডু মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ যোগেশ কাকতি মহোদয়, এই মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক মোৰ বন্ধু প্ৰতিম ডক্টৰ নীলমোহন ৰয় মহোদয়, মহাবিদ্যালয়ৰ সন্মানীয় অধ্যাপক অধ্যাপিকাবৃন্দ আৰু ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকল, মই বক্তৃতাৰ পোনতেই ২-৩টা স্পষ্টীকৰণ দি ল'ব বিচাৰিছোঁ। বক্তৃতা এটা সময়ত মোৰ জীৱনৰ এটা প্ৰবৃত্তি আছিল, মোৰ কৈশোৰত, মোৰ যৌৱনত এটা প্ৰবৃত্তি আছিল। আজি আৰু বক্তৃতা মোৰ প্ৰবৃত্তি নহয়। বক্তৃতা সম্প্ৰতি মোৰ জীৱনৰ এক অবিচ্ছেদ্য অংগ, মোৰ সাধনাৰ এক অবিচ্ছেদ্য অংগ। দ্বিতীয়টো স্পষ্টীকৰণ, neither am I a scholar, nor do I possess any scholarship. Why then this audacity on my part? Kenahole more Christota kiyo? I have a sense of offering anything and everything at the lotus feet of the Supreme Divine Mother. And this sense of surrender is the sole source of my strength and audacity. Moi yat jikhini kotha kom, মোৰ নিজস্ব কথা একো নাই। ভগৱান ৰামকৃষ্ণ পৰমহংস সনাতন ভাৰতৰ অন্তৰাত্মাৰ নৱজাগ্ৰত বীৰ বিগ্ৰহ প্ৰবুদ্ধ ভাৰতৰ তপ বিগ্ৰহ স্বামী বিবেকানন্দ, মাটিৰ পৃথিৱীত দিব্য জীৱনৰ স্বপ্নদ্ৰষ্টা মহাযোগী মহাঋষি শ্ৰী অৰবিন্দ, তেওঁৰ অধ্যাত্ম পথৰ সহযোগিনী শ্ৰী মা, যাক আমি পৰমা দিব্যজননীৰ অৱতাৰ ৰূপে আদৰ কৰোঁ, শ্ৰদ্ধা কৰোঁ, আৰু তেওঁলোকৰ শিষ্য প্ৰশিষ্যই লেখা কথা মই যি ধৰণে হৃদয়ংগম কৰিছোঁ সেই ধৰণে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিম। মই মৌলিক চিন্তাবিদ নহয়। আমাৰ বিষয় দি আইডিয়েল অফ মডাৰ্ণ এডুকেশ্যন এণ্ড ইণ্ডিয়াছ ইটাৰ্নেল ভিজন অফ এডুকেশ্যন। প্ৰায় সকলো ক্ষেত্ৰতেই আধুনিক যুগৰ কোনো দৃষ্টিভংগীৰ সৈতে শাশ্বত ভাৰতৰ দৃষ্টিভংগীৰ কোনো মিল নাই। সেয়া কবিতাৰ ক্ষেত্ৰত হওক, সাহিত্যৰ ক্ষেত্ৰত হওক, দৰ্শনৰ ক্ষেত্ৰত হওক, শিক্ষাৰ ক্ষেত্ৰত হওক, এই যে সনাতন ভাৰতৰ যি দৃষ্টিভংগীৰ লগত মই আজি ইয়াত অহাৰ আগতে এখন খুব সাধাৰণতে মই উন্মোচনী সভাত নাযাওঁ, কিন্তু এগৰাকী মোৰ তাৰ্কিক ছাত্ৰী কস্তুৰী চুতীয়াৰ এখন কাব্যপুথি উন্মোচনত খুব জোৰ কৰি ধৰাত মই উন্মোচনত আছিলোঁ, আৰু তাত মই কাব্যৰ বিষয়ে কিছু কথা কৈছিলোঁ। তাত বিশিষ্ট কবি আনিছুজ্জামান আৰু নীলিম কুমাৰ মহোদয়ো আছিল। আৰু মোৰ ভাষণত মই যেতিয়া ভাৰতৰ সনাতন কাব্যদৃষ্টি আৰু আধুনিক কাব্যদৃষ্টি, আধুনিকসকলে কবিতা মানে কি বুজে আৰু সনাতন ভাৰতৰ কাব্যদৃষ্টি কি বস্তু আছিল, কবিতা কি বস্তু আছিল, যেতিয়া আমি অলপমান আলোকপাত কৰিলোঁ, নীলিম কুমাৰ মহোদয়ে এটা সঁচা কথাই কৈছে যে সেই দৃষ্টিত ক'বলৈ গ'লেতো আধুনিক যুগত এজনো কবি নাই। যদি আমি সনাতন ভাৰতৰ যদি সেই দৃষ্টিমতে যদি বিচাৰ বিশ্লেষণ কৰোঁ, তেনেহ'লে কৈছে যে কেৱল মাত্ৰ বাল্মীকি আৰু বেদদেৱৰ বাহিৰে আমি কাকোৱেই কবি বুলি ক'ব নোৱাৰিম। আৰু তেওঁ এইটো যথাৰ্থ অতি সঁচা কথা। সেইবাবে মই কৈছোঁ, এতিয়া আপোনালোকে যেতিয়া শিক্ষাৰ ক্ষেত্ৰত আধুনিক ভাৰতৰ সনাতন ভাৰতৰ শিক্ষা দৃষ্টি, ইটাৰ্নেল ভিজন অফ ইণ্ডিয়াজ ইটাৰ্নেল ভিজন অফ এডুকেশ্যন আৰু আধুনিক শিক্ষাৰ আদৰ্শ যেতিয়া আপোনালোকে পাৰ্থক্যটো অনুভৱ কৰিব, বুজিব যে আকাশ পাতল পাৰ্থক্য। ইয়াত কোনো 19-20ৰ পাৰ্থক্য নহয়, মৌলিক পাৰ্থক্য। দিয়া যে ৰেডিকেল ডিফাৰেঞ্চ, সমুদ্ৰ ব্যৱধান। প্ৰথমতে মই মহাযোগীয়ে দি ব্ৰেইন অফ ইণ্ডিয়া নামৰ তেওঁৰ এখন কিতাপ, মাত্ৰ এখন সৰু কিতাপ, দি ব্ৰেইন অফ ইণ্ডিয়া। ইয়াত মাত্ৰ 4টা প্ৰবন্ধ আছে সৰু সৰু। মই কৈছোঁ যদি এই 4টা প্ৰবন্ধও আমি হৃদয়ংগম কৰিব পাৰোঁ, সম্পূৰ্ণ ভাৰতবৰ্ষখনক হৃদয়ংগম কৰিব পাৰিম। আৰু সম্ভৱতঃ তেওঁ ইয়াতে তেওঁৰ দ্বিতীয়টো প্ৰবন্ধত, দ্বিতীয়খন মানে ৰচনাত তেওঁ এটা প্ৰশ্ন কৰিছে। মই ভাবোঁ সেই প্ৰশ্ন আমাৰ কাৰো মনত কেতিয়াও উত্থাপিত হোৱা নাই। আমি অতীত ভাৰতবৰ্ষক লৈ আমি গৰ্ব কৰোঁ, আমি গৌৰৱ বোধ কৰোঁ, কিন্তু আমি কোনো এটা প্ৰশ্নৰ অন্তত অনুসন্ধান কৰা নাই
মহাযোগীয়ে কৈছিল, what was the secret? What was the secret of that gigantic intellectuality? What was the secret of that gigantic intellectuality, spirituality, and superhuman moral force? আৰু সেই gigantic intellectuality, spirituality, and superhuman moral force আমি ক'ত দেখা পাওঁ? কৈছে, which we see pulsating in the Ramayana and Mahabharata, in the ancient philosophy, in the supreme poetry, art, sculpture, and architecture of India. তার রহস্যটা কি আছে? এই যে অতুলনীয় যে intellectuality, কৈছে gigantic intellectuality, spirituality, and superhuman moral force behind all this thing. What was the secret behind? মই ভাবো মহাযোগী শ্ৰী অৰবিন্দৰ বাহিৰে কাৰো মনত এই প্ৰশ্নটোৱে উত্থাপিত হোৱা নাই এতিয়ালৈকে। What was the secret behind? তাৰপিছতে আকৌ কৈছে, what was at the basis of the incomparable public works and engineering achievements, the opulent and exquisite industries, the great triumphs of science, scholarship, jurisprudence, logic, metaphysics, the unique social structure. তাৰ অন্তৰালৰ ৰহস্য কি আছিল? তেওঁৰ কিতাপখনৰ নাম হ'ল ভাৰতৰ মস্তিষ্ক, দি ব্ৰেইন অফ ইণ্ডিয়া। হোৱাট ৱাজ দি চিক্ৰেট বিহাইণ্ড? মই সেই বিষয়ে আলোকপাত নকৰোঁ, কেৱল মাত্ৰ আপোনালোকৰ মনত কৌতূহল উদ্ৰেকৰ কাৰণে মই কৈছোঁ যে যিদিনাখন আমি সেই ৰহস্য উদ্ঘাটন কৰিব পাৰিম, সেইদিনা আমি সনাতন ভাৰতৰ শিক্ষা দৃষ্টি, আধুনিক দৃষ্টিভংগীৰ পৰা তাৰ যে ৰেডিকেলি ডিফাৰেণ্ট, মোৰ ফাণ্ডামেণ্টেলি মৌলিকভাৱে পৃথক, আমি সেই কথা উপলব্ধি কৰিব পাৰিম। মই সেই বিষয়ে উত্তৰ আপুনি পাব যে এই তাৰ হোৱাট ৱাজ দি চিক্ৰেট বিহাইণ্ড মোৰ আলোচনাৰ মাজত তাৰ মই কিছু ইংগিত দিবলৈ যত্ন কৰিম, যদিও মই প্ৰত্যক্ষভাৱে সেই বিষয়ে আজি মই নকওঁ, কিন্তু মোৰ বক্তব্যৰ মাজত আপোনালোকে তাৰ ইংগিত পাব। তাৰপিছত এটা স্পষ্টীকৰণ এটা দিয়াৰ প্ৰয়োজন আছে। মহাযোগীৰ এজন অন্যতম শিষ্য, আৰু বহু ক্ষেত্ৰত বহুতে নাজানে, তেওঁ বৰ্তমান প্ৰয়াত, তেওঁৰ নাম কিৰিট যোশী। তেওঁ 1954 চনৰ এজন ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া আছিল। বেচিকেলি হি ৱাজ ফ্ৰম ফিলচফিকেল বেকগ্ৰাউণ্ড। 2 বছৰ IAS তেওঁ চাকৰি কৰিলে। 2 বছৰৰ পিছত তেওঁ চাকৰি পদত্যাগ কৰি পণ্ডিচেৰীত গৈ শ্ৰী অৰবিন্দ আশ্ৰমৰ এজন তেওঁ আশ্ৰমায়িত হৈছিল, আৰু তেওঁ শ্ৰী মাৰ ব্যক্তিগত সচিব হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। কিন্তু 1972 চনত ইন্দিৰা গান্ধীয়ে আকৌ তেওঁক বলপূৰ্বক IASৰ পৰা ৰিজাইন দিয়াৰ পিছতো তেওঁক 72 চনত আহি ভাৰত চৰকাৰৰ বিশেষ শিক্ষা সচিব হিচাপে নিযুক্তি দিছিল। আৰু তাৰ সেই সময়তে তেওঁ ইউনেস্কোৰো শিক্ষা বিষয়ক বহু কমিটিৰ তেওঁ সদস্য হৈছিল শিক্ষা বিষয়ক। এইখিনি কথা কোৱাৰ উদ্দেশ্য আছে, পিছলৈ আপোনালোকে জানিব পাৰিব মই কম কিয়। আৰু ব্যক্তিগতভাৱে মোৰ সৌভাগ্য হৈছিল, আজিৰ পৰা প্ৰায় 10 বছৰমান আগতে মই তেওঁৰ চৰণ স্পৰ্শ কৰাৰ মই সুযোগ পাইছিলোঁ। আপোনালোকে ইউটিউবত এতিয়াও তেওঁৰ বহু ভিডিঅ' পাব, ঋষিতুল্য ব্যক্তি। এই যে আজি বহু চৰ্চিত NEP 2020, তাৰ অন্তৰালৰ ব্যক্তি কিৰিট যোশী। বহুতে নাজানে কিয় মই অন্তৰালৰ ব্যক্তি বুলি কৈছোঁ। আমাৰ বৰ্তমানৰ সন্মানীয় প্ৰধানমন্ত্ৰী যেতিয়া গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল, প্ৰায় সুদীৰ্ঘ 1 দশক কাল কিৰিট যোশী ৱাজ হিজ এডভাইচাৰ টু এডুকেশ্যন। এই যে বৰ্তমানৰ প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ সনাতন শিক্ষা দৃষ্টিৰ যি আইডিয়া পাইছে, তাৰ অন্তৰালৰ ব্যক্তি আছিল কিৰিট যোশী। কিন্তু কিৰিট যোশী তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰীৰ শিক্ষা উপদেষ্টা আছিল, কিন্তু সদায় তেওঁ গুজৰাটত নাছিল, তেওঁ আছিল পণ্ডিচেৰীত। গতিকে এই সময়তেই আমাৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী মহোদয়ে কিৰিট যোশীয়ে সম্পূৰ্ণ বস্তু তৈয়াৰ কৰি থৈ গৈছিল। সকলোখিনি হয়তো NEPয়ে লোৱা নাই। আৰু মই তেওঁৰ এখন কিতাপত তেওঁ যোগা এণ্ড এডুকেশ্যন, মই প্ৰথমতেই আইডিয়েল অফ মডাৰ্ণ এডুকেশ্যনৰ আইডিয়েল কি, প্ৰথমটো আইডিয়েল ক'বলৈ যাওঁতে কৈছে যে 2টা বিষয়ত, তেওঁৰ এখন কিতাপৰ পৰা কৈছোঁ মই কিৰিট যোশী, কৈছে 2টা বিষয়ৰ ক্ষেত্ৰত এটা স্পষ্টীকৰণৰ প্ৰয়োজন আছে। এটা হ'ল যোগৰ ধাৰণা আৰু এটা শিক্ষাৰ ধাৰণা। 2টাৰ ক্ষেত্ৰতে আধুনিক মানুহে
এটা বিৰাট ডাঙৰ ভুল ধাৰণা লৈ বহি আছে। কি ধাৰণা লৈ বহি আছে? কৈছে there is at present a need to clarify the meaning and aim of education, just as it is necessary to clarify the meaning and aim of yoga. আমি যোগা বুলি ক'লে honestly speaking আমি কি বুজো? আসন প্রাণায়াম, শৰীৰ ৰক্ষা, স্বাস্থ্য ৰক্ষা, ৰোগ নিৰাময়। কিন্তু ইয়াৰে এটাও যোগৰ উদ্দেশ্য নহয়। আসন প্রাণায়াম যোগৰ সহস্ৰ পদ্ধতিৰ ভিতৰত মাত্ৰ দুটা গৌণ পদ্ধতি মাত্ৰ। And ক'বলৈ গ'লে it is not the latest means but the oldest mean. আনকি অৰ্থাৎ হঠযোগ, এই হঠযোগ যোগ প্ৰথম আৰম্ভ হৈছিল হঠযোগৰ জৰিয়তে। হঠযোগৰ পিছত ৰাজযোগ, অৰ্থাৎ ৰাজযোগটো বিবেকানন্দই শব্দটো দিছিল, আচলতে এইটো পতঞ্জলিৰ অষ্টাংগ যোগ। দ্বিতীয়টো বিবৰ্তনতেই পতঞ্জলিৰ যোগৰ অষ্টাংগ মানে তাৰ 8টা লিম, 8টা উপাদান। 8টা উপাদানৰ 75% কনসিস্টিং অফ নন আসন এণ্ড নন প্রাণায়াম। পতঞ্জলিৰ যোগ পদ্ধতিত আসন আৰু প্রাণায়াম মাত্ৰ 25%, 75% আন বস্তু। কিন্তু আমাৰ আধুনিক মানুহৰ মনত ধাৰণা যোগ মানে কেৱল কি? আসন আৰু প্রাণায়াম যোগ মানে। আৰু সেইভাবে মহাযোগে কৈছে অল লাইফ ইজ যোগা। আনকি যিটো আমি ভাত ৰান্ধো, that could be also a form of yoga. All life is yoga বুলি কৈছে, সমগ্ৰ জীৱনেই যোগ। গীতাত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে যোগী ভৱাৰ্জুন, কিন্তু গীতাই কতো ভুলতেও এবাৰো আসন আৰু প্রাণায়ামৰ কথা কোৱা নাই। 7 শ্লোকৰ মাজত গীতা ইজ এ বুক অফ যোগা, কিন্তু গীতাত কতো আসন আৰু প্রাণায়ামৰ কথা উল্লেখ নাই। আৰু গীতাত অৰ্জুনক কৈছে যোগী ভৱাৰ্জুন। কিয় যোগী ভৱাৰ্জুন বুলি কৈছে? তাৰ কাৰণ কৈছে যে যোগী জ্ঞানীসকলতকৈ শ্ৰেষ্ঠ, কৰ্মীতকৈ শ্ৰেষ্ঠ, জ্ঞানীতকৈ শ্ৰেষ্ঠ বুলি কৈছে। আৰু সেইবাবে অৰ্জুনক কৈছে শ্ৰীকৃষ্ণই তুমি যোগী ভৱাৰ্জুন, 6 নম্বৰ অধ্যায়ত কৈছে। গতিকে ইয়াত কৈছে যে আচলতে যোগ তেতিয়াহ'লে কি? কৈছে there is at present a need to clarify the meaning and aim of education, just as it is necessary to clarify the meaning and aim of yoga. Yoga is often identified exclusively with hatha yoga. যোগ বুলি ক'লে আমি কেৱল মাত্ৰ আমি এটা জ্ঞান যোগক নুবুজো, কৰ্ম যোগক নুবুজো, ভক্তি যোগক নুবুজো, আনকি পতঞ্জলিৰ অষ্টাংগ যোগকো নুবুজো, কেৱল আসন আৰু প্রাণায়ামক বুজো। কিয়? মোৰ বেমাৰ ভাল হ'ব, মোৰ স্বাস্থ্য ৰক্ষা কৰিব পাৰিম, সৌন্দৰ্য মোৰ আহিব, এইবোৰ ফল হয়। But yoga is not a therapeutic science. And thus its true psychological nature remains quite vague. So yoga is a psychological process which remains quite vague, আবৃত হৈ আছে এই আসন আৰু প্রাণায়ামৰ ওপৰত অধিক গুৰুত্বৰ বাবে। So আসন আৰু প্রাণায়াম হঠযোগৰ উপায়। হঠযোগৰ পিছত ৰাজযোগ, কৰ্মযোগ, জ্ঞান যোগ, ভক্তি যোগ, আনকি তাৰপিছত তান্ত্ৰিক যোগ আছে। ভাৰতবৰ্ষত বহু যোগ প্ৰণালী আছে। ঠিক তেনেধৰণে কৈছে ফৰ উই মিন বাই দিছ টাৰ্ম, তেনেহ'লে যোগ মানে আমি কি বুজো? নট দি তাৰ বেমাৰ নিৰাময় কৰাৰ লগত কোনো সম্বন্ধ নাই, সেয়া গৌণ ফল, সেয়া বাই প্ৰডাক্ট। বেমাৰ ভাল হোৱা, স্বাস্থ্য ৰক্ষা হোৱাটো গৌণ ফল। বাট দেন হোৱাট ইজ যোগা? মহাৰিষি শ্ৰী অৰবিন্দৰ পৰা তেওঁ এইখিনি লৈছে, চিন্থেচিছ অফ যোগা কিতাপৰ পৰা। কৈছে ফৰ উই মিন বাই দিছ যোগা, for we mean by this term a methodized effort towards self-perfection. So pratham bujibo lagibo what is yoga? A methodized effort. And what is the aim? Self-perfection, not the keeping of health, not a therapeutic science, but towards self-perfection. Self-perfection is the secret agenda. And what is yoga? A methodized effort. And what is the means? What is the technique? By expression of the potentialities latent in the being. পদ্ধতি হ'ল কি? মোৰ ভিতৰৰ যিবোৰ সুপ্ত সম্ভাৱনা, এজন মানুহৰ ভিতৰৰ যিবোৰ সুপ্ত সম্ভাৱনা অভিব্যক্ত কৰি towards self-perfection we have to proceed. So self-perfection is the goal. What is the means? Expression of
potentialities latent in the being. আমাৰ ভিতৰত, আমাৰ সত্তাৰ ভিতৰত যি সম্ভাৱনা আছে, সেই সম্ভাৱনাৰ প্ৰকাশ। সেই সম্ভাৱনা প্ৰকাশৰ ক্ষেত্ৰত আমাক আসনেও সহায় কৰিব পাৰে, প্ৰাণায়ামেও সহায় কৰিব পাৰে, আন পন্থাও আছে, সাইকোলজিকেল প্ৰচেছ আছে। তান্ত্ৰিক পদ্ধতিও আসন প্ৰাণায়ামো লৈছে, কিন্তু সকলোৰে অলপ অলপ লৈছে। প্ৰত্যেকটো যোগৰ নিৰ্দিষ্ট আন পন্থা আছে, কিন্তু তাৰ মাজত আৰু এটা কথা আছে। ইয়াত থকা হয়তো কিছুমানে যোগৰ ফিলচফি যিসকলে জানে যে সেলফ পারফেকশন, আমিতো কোনোদিন জানা নাই। যোগ মানে ইউনিয়ন, যোগ মানে ইউনিয়ন। আমি যেটো সাধাৰণভাৱে অলপ মানুহ যোনে যোগৰ ফিলচফিৰ লগত জড়িত, ইয়াত মহাৰিষে কৈছে ইয়েছ, কৈছে ইট ইজ দি হাইয়েষ্ট কণ্ডিশ্যন অফ ভিক্টৰী ইন দ্যাট এফৰ্ট। চ' preliminary goal is self-perfection, but the highest victory in that effort, highest victory, which is যোগৰ যেটো একেবাৰে উচ্চতম লক্ষ্য হ'ল ইউনিয়ন। But the question remains, union with whom? Union with whom? Union with whom? Union with whom বুলি কোৱাৰ ক্ষেত্ৰতে আমি সাধাৰণতে কি কওঁ যে ভগৱানৰ সৈতে মিলন। শুদ্ধ কথা, তাত কোনো ভুল নাই। আত্মাৰ পৰমাত্মাৰ সৈতে মিলন, কোনো ভুল নাই। কিন্তু মোক যদি ব্যাখ্যা কৰিবলৈ দিয়া হয়, ইউনিয়ন উইথ এনিথিং, ইউনিয়ন উইথ মাই ফেমিলি, union with my society, union with my country, union with the humanity, union with the living creatures. Ultimate victory is the union with the whole existence. So, union বুলি ক'বলৈ গ'লে আমি individual life or expansion. I have to unite my life with the rest of the existence. আৰু তাৰ একেবাৰে হাইয়েষ্ট ইউনিয়নটো হ'ল ইউনিয়ন উইথ দি ইউনিভাৰ্চেল এণ্ড ট্ৰেন্সেণ্ডেণ্টেল এক্সিষ্টেঞ্চ। তেনেহ'লে উই চি পাৰ্চিয়েলি এক্সপ্ৰেছড ইন মেন এণ্ড ইন দি কসমছ। সেই যিটো ট্ৰেন্সেণ্ডেণ্টেল এক্সিষ্টেঞ্চ আৰু ইউনিভাৰ্চেল এক্সিষ্টেঞ্চ আমাৰ মানুহৰ মাজতেই আংশিকভাৱে অভিব্যক্ত হৈছে। কাৰণ গীতাই কৈছে মানুহ কোন? মম এব অংশ সনাতন, মাই পোৰ্চন ইটাৰনেল, মোৰ এক শাশ্বত অংশ। গতিকে যি সত্তাৰ লগত আমাৰ একাত্মতাৰ কথা কৈছে, ইউনিয়নৰ কথা কৈছে, সেই সত্তা মই নিজেই। কিন্তু বাট আই এম পাৰ্চিয়েল এক্সপ্ৰেছন, নট দি ফুলেষ্ট এক্সপ্ৰেছন। আই এম মম এব অংশ সনাতন। দিছ ইজ অল এবাউট যোগা। চ' মিছকনচেপশ্যন যিটো আমাৰ আধুনিক শিক্ষিত মানুহৰ মাজত আছে। তাৰপিছত কৈছে চিমিলাৰলি এডুকেশ্যন। Similarly, education is often identified with vocational training. Education is often identified with vocational training. দুটা দৃষ্টিভংগী আছে শিক্ষাৰ। যিসকল শিক্ষা তত্ত্বৰ বিভাগৰ আছে তেওঁলোকে নিশ্চয় জানিব। One is called intrinsic value of education. Other is called instrumental value. But at present we are being influenced by the instrumental value of education. And what is instrumental value? Education is pursued for other purpose other than educational purpose. So vocation is other purpose. So education is the instrument. This is what is called instrumental value of education. We do not pursue education for the sake of education. We pursue education to get a job. That is why education is being used as an instrument. This is what is called instrumental value of education. And what is intrinsic value? When education will be pursued for the sake of education, then it is called intrinsic value of education. So right now, we are being modern ideal of education is the instrumental ideal, not the intrinsic value of education, which guides us at present. So, similarly, education is often identified with vocational training or with some kind of mental culture. This is all about modern ideal of education. But its fundamental nature of integral psychological process remains quite pale. So, yoga ki boli koisil? Yoga ko koa hoisile through psychological nature. Yoga is psychological. And what is education? Integral psychological process. Education is also an integral psychological process. আৰু সেইভাবে
কৈছে in the right view of yoga and education we find education and yoga are one and identical process, not even similar. Yoga, the aim and means and process of yoga and aim and means of education are not only similar, it's identical. There is a difference between between similarity and identical. Education and yoga is not even similar, it's identical in the eternal vision of education, in the India's eternal vision of education. তাৰপিছত এতিয়া আমি আহিছোঁ কেইটামান কথা লৈ আহিছোঁ যে আধুনিক শিক্ষাৰ কিমান আদৰ্শ, আমি আধুনিক শিক্ষাৰ আদৰ্শ। প্ৰথমতে মই এটা মহাযোগী ৰেখাৰ বাক্য কৈ লওঁ। আমাৰ মনত এই যে ভকেশ্যনেল কথাটো আমাৰ মনত সদায় ক্ৰিয়া কৰি থাকে। মহাযোগীয়ে কৈছে if one has true knowledge, so knowledge is knowledge, not ordinary knowledge, but it has to be a true knowledge. Because a job is always available. তেওঁৰ এইটো এটা ঋষি দৃষ্টি, তেওঁৰ এইটো মহাবাক্য। তেওঁ কৈছে if one has true knowledge, a job is always available. But it has to be true knowledge, not the bogus knowledge. It has to be true knowledge. Job is always available. তাৰপিছত আধুনিক মানুহে এতিয়া শিক্ষাক কিয় মূল্য দিয়ে, এইখিনি কথাৰেই ব্যাখ্যা। মহাযোগীয়ে তেওঁৰ আন এখন কিতাপ হিউমেন চাইকেল, মনস্তাত্ত্বিক পটভূমিত সামাজিক বিৱৰ্তন বিষয়ক তেওঁৰ এখন কিতাপ, নাম আছে তেওঁৰ দি হিউমেন চাইকেল। তাতে তেওঁ কৈছে যে আধুনিক মানুহে শিক্ষাক কিয় মূল্য দিয়ে। তাত তেওঁ কৈছে যে হি ভেলুজ এডুকেশ্যন ফৰ ইটছ ইউটিলিটি। কি ইউটিলিটি? ইন ফিটিং এ মেন। Why we are to fit a man? For success, both in a competitive or it may be a socialized industrial existence. বৰ্তমানৰ যি সমাজ, this is not a cultural society. This is not এখন সংস্কৃতিবান সমাজ নহয়। বৰ্তমানৰ সভ্যতা is not a civilization of knowledge and culture. It is a commercial civilization. গতিকে বৰ্তমান যুগত কৈছে সমাজতান্ত্ৰিক শিল্প জগতত আমি এজন মানুহক ফিট কৰিবৰ বাবে আমাক যিমানখিনি শিক্ষাৰ প্ৰয়োজন, আমি সেই পৰিমাণেহে শিক্ষাক মূল্য দিম। অৰ্থাৎ এজন ব্যক্তি আম্বানী আদানীয়ে যেতিয়া চাকৰিত লোৱাৰ বাবে যি তেওঁলোকে বিচাৰিব, আমি সেই পৰিমাণেহে শিক্ষাক মূল্য দিম, তাতকৈ অধিক মূল্য নিদিম। কৈছে হি ভেলুজ এডুকেশ্যন ফৰ ইটছ ইউটিলিটি ইন ফিটিং এ মেন ফৰ ছাকচেছ ইন এ কম্পিটিটিভ অৰ ইট মে বি এ ছ'চিয়েলাইজড ইণ্ডাষ্ট্ৰিয়েল এক্সিষ্টেঞ্চ। আৰু বিজ্ঞানক কিয় মূল্য দিয়ে আধুনিক মানুহে? ই বিজ্ঞানৰ অন্তৰালৰ জ্ঞান বিজ্ঞানৰ বাবে? মহাযোগীয়ে কৈছে নো, নট এট অল। বিজ্ঞানক কিয় মূল্য দিওঁ? কিয় আধুনিক মানুহে কবিতাক মূল্য নিদিয়ে? আধুনিক মানুহে চিত্ৰশিল্পক কিয় মূল্য নিদিয়ে, কিন্তু বিজ্ঞানক কিয় মূল্য দিয়ে? কৈছে চায়েন্স for the useful invention. Science for the useful invention and knowledge, the comfort, convenience, machinery of production with which it earns him its power for organization, regulation, stimulus to production. Utilitarianism, উপযোগিতাবাদ, utilitarianism. যদি বিজ্ঞানে আমাক কমফৰ্ট দিব নোৱাৰিলেহেঁতেন, আমাক যদি কনভেনিয়েন্স যদি দিব নোৱাৰিলেহেঁতেন, কবিতাৰ দৰে আধুনিক মানুহে, আধুনিক সভ্য মানুহে বিজ্ঞানকো বৃদ্ধাংগুষ্ট দেখুৱাই দিলেহেঁতেন কেতিয়াবা। কিন্তু বিজ্ঞানে আমাৰ জীৱনটোক আৰামদায়ক কৰি তুলিছে, আমাক সুখ সুবিধাৰে আমাক সজ্জিত কৰি তুলিছে, সেইবাবেহে আমি বিজ্ঞানক মূল্য দিছোঁ। গতিকে আধুনিক মানুহৰ দৃষ্টিত শিক্ষা আৰু বিজ্ঞানৰ মূল্য কিমান বুলি মই কোৱা নাই, মহাযোগীয়ে কৈ গৈছে। তাৰপিছত আৰু এটা কৈছে যে আধুনিক শিক্ষাৰ আদৰ্শ আৰু প্ৰাচীন ভাৰতৰ সনাতন শিক্ষা দৃষ্টি। আন যদি কথা আমি বুজিও নাপাওঁ, মাত্ৰ এটা বাক্যৰে বুজিব পাৰিম। কৈছে আধুনিক মানুহে ঋষি দৃষ্টিক পৰিত্যাগ কৰিছে। আধুনিক মানুহৰ বাবে বৰ্তমান ঋষি বৰণীয় নহয়, আধুনিক মানুহৰ বাবে বৰণীয় হ'ল থিংকাৰ। But rishis were not thinker, they were seer, they were দ্ৰষ্টা। আধুনিক মানুহে দ্ৰষ্টাক বিশ্বাস নকৰে, আধুনিক মানুহে বুদ্ধিজীৱীক বিশ্বাস কৰে, আধুনিক মানুহে মনীষীক বিশ্বাস কৰে, আধুনিক মানুহে থিংকাৰক বিশ্বাস কৰে। কৈছে এটা থিংকাৰৰ বাণী আৰু এটা হ'ল ঋষিৰ বাণী। আধুনিক মানুহে কাক গ্ৰহণ কৰিছে?
ঋষি বাক্যক বৰ্জন কৰিছে আধুনিক মানুহে কাক লৈছে থিংকাৰৰ বাক্যক লৈছে এণ্ড হোৱাট ৱাজ দি মেছেজ অফ দি থিংকাৰ কৈছে এডুকেট দাই সেল্ফ নিজকে শিক্ষিত কৰি তোলা আপোনালোকৰ মনত প্ৰশ্ন উঠিব পাৰে হোৱাট ইজ ৰং ইন ইট নিজকে শিক্ষিত কৰি তোলা হোৱাট ইজ ৰং ইন ইট নাথিং ৰং ইন ইট বাট ইটাৰ্নেল ভিজন অফ ইণ্ডিয়া মুভছ বিয়ণ্ড ডেট ভাৰতৰ ঋষিয়ে কৈছে কি নো India's riches are not concerned about educate thyself, educating yourself. তেনেহ'লে ঋষি দৃষ্টি কি আছিল যে know thyself আত্মানং বৃদ্ধি know thyself. So this is the two modern ideal. So modern ideal is educate thyself and India's eternal vision of education is know thyself. What is the secret behind gigantic intellectuality? Know thyself, not the educate thyself. Educate thyself was the message of the thinker, and the modern world has accepted the message of the thinker and has rejected the message of seers, sages. So educate thyself and know thyself. নিজকে শিক্ষিত কৰি তোলা আৰু নিজকে জানা এটা হ'ল আধুনিক শিক্ষাৰ আদৰ্শ আৰু এটা হ'ল শাশ্বত ভাৰতৰ সনাতন শিক্ষা দৃষ্টি তাৰপিছত কৈছে বৰ্তমান যুগত কিয় এইটো হৈছে বৰ্তমান যুগত মহাযোগীয়ে কৈছে সংস্কৃতিবান মানুহ কবি সাহিত্যিক চিত্ৰকৰ এইবোৰ মূল্যৱান ব্যক্তি নহয় বৰ্তমান যুগত আৰু বৰ্তমান যুগক কোনে শাসন কৰিছে কৈছে তিনিটা শ্ৰেণীয়ে বৰ্তমান যুগক শাসন কৰিছে কোন তিনিটা শ্ৰেণী কৈছে দি অপুলেণ্ট প্লুটোক্ৰেট বৈভৱশালী ধনপতি তাৰপিছত কৈছে দি ছাকচেছফুল মামুন কেপিটেলিষ্ট সফল কাম অধিকাৰী পুঁজিপতি এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ উদ্যোগপতি কৈছে এই তিনিটাই হ'ল কৈছে এই তিনিটাই কৈছে আধুনিক যুগৰ কি বুলি কৈছে ছুপাৰমেন অফ দিছ কমাৰ্চিয়েল এজ বুলি কৈছে অতি মানৱ এই বাণিজ্যতান্ত্ৰিক যুগৰ অতি মানৱ হু দি অপুলেণ্ট প্লুটোক্ৰেট দি ছাকচেছফুল মামুথ কেপিটেলিষ্ট and the organizer of industries. ইয়াত সংস্কৃতিবান মানুহ কবি শিল্পী সাহিত্যিক বৰ্তমান যুগত মূল্যৱান ব্যক্তি নহয় বৰ্তমান ব্যক্তি মূল্যৱান এই তিনিটা বহুতে ভাবে যে পৃথিৱীক কোনে শাসন কৰিছে বৰ্তমান আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে ৰাছিয়াৰ ৰাষ্ট্ৰপতিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে মহাযোগীয়ে কৈছে নো এই বাণিজ্যতান্ত্ৰিক যুগৰ প্ৰকৃত শাসক হ'ল এই তিনিটা শ্ৰেণী আৰু সেইবাবে মই কিয় এইখিনি কথা কৈছোঁ এই যে আপোনালোকে ভাবে যে বিশ্ববিদ্যালয় অনুদান আয়োগ আমাক নীতি নিৰ্দেশনা দিছে এই নীতি নিৰ্দেশনাৰ অন্তৰালত কোনো শিক্ষাবিদ নাই মই সাহসৰ সৈতে কৈছোঁ all are controlled by opulent plutocrat the successful mammoth capitalist and the organizer of industry because this is purely commercialist এই বাণিজ্যতান্ত্ৰিক যুগৰ এই বহুজাতিক নিগমবোৰৰ সুবিধা হোৱাকে সেইবাবে আপোনালোকে শিক্ষাত বহু কথা লক্ষ্য কৰিব ভৱিষ্যতে and I am not aware whether NEP 2020 has taken care of all these things or not because I have not gone through the NEP 2020 কিন্তু বহুতে কৈছে যে তাত আশাৰ সঞ্চাৰ আছে গতিকে কিন্তু মহাযোগী আৰু এটা কথা কৈছে এই তিনিজন শাসক বৰ্তমান যুগত কিন্তু প্ৰকাশ্য শাসক নহয় বুলি কৈছে অকাল ৰুলাৰ্ছ বুলি কৈছে অদৃশ্য শাসক বুলি কৈছে তেওঁলোক দৃশ্যমান নহয় কোনো কমিটিত নাথাকে তেওঁলোক কৈছে অকাল ৰুলাৰ্ছ অদৃশ্য শাসক বুলি কৈছে তেনেহ'লে তাৰপিছত এতিয়া মোক আৰু এটা মই শিক্ষাৰ একেবাৰে যিটো স্থূল উদ্দেশ্যলৈ আহিম তাৰ আগত লেট মি এণ্টাগনাইজ অল অফ ইউ আপোনালোকক কিছু ক্ৰোধিত কৰি তুলিব মই এতিয়া যিটো কথা ক'বলৈ গৈ আছোঁ ক্ৰোধিত কৰিব আপোনালোকক বিশেষকৈ অধ্যাপিকাসকলক যদি দিগন্ত বিশ্ব শৰ্মাই এনেকৈ কয় যে no one can teach anybody the teacher spoils everything not anything but teacher spoils everything by thinking that he is teaching যে শিক্ষকে যে শিকাওঁ বুলি কয় দৰাচলতে সমস্ত মাটি কৰি পেলায় because nobody can teach পৃথিৱীত কোটি কোটি শিক্ষক নিয়োজিত হৈ আছে and who is দিগন্ত বিশ্ব শৰ্মা
কিন্তু মই যদি এতিয়া আপোনালোকক এটা প্ৰশ্ন সোধোঁ, who taught একলব্য? Eklavya was refused by Guru Dronacharya. Yet he became a great archer, rather greater than Arjuna. আমাক সেই প্ৰশ্নৰ উত্তৰ আধুনিক শিক্ষা বিজ্ঞানে দিব লাগিব। বিবেকানন্দই যেতিয়া 1893 বিশ্ববিজয়ী ভাষণ দিয়ে, that was his maiden lecture, maiden public appearance. Who trained up Vivekananda? বিবেকানন্দৰ শিক্ষক আমি জানো, his guru was literally, in modern terms, he was illiterate. And moreover, he was not present in this physical existence on those very days. Who trained up Vivekananda? আমাক এই মই বাৰু বক্তৃতা শিকিছোঁ মই 10 বছৰৰ পৰা সুদীৰ্ঘ 4.5 দশক জুৰি মই বক্তৃতা দিছোঁ। বিবেকানন্দৰ সেয়া জীৱনৰ প্ৰথমটো ভাষণ আছিল, বিশ্বজয়ী ভাষণ। কোনে শিকাইছিল? আমাক সেই প্ৰশ্নৰ উত্তৰ আধুনিক শিক্ষা বিজ্ঞানে দিব পাৰিব লাগিব। চৰাইবোৰক উৰিবলৈ কোনে শিকায়? চৰাইবোৰে মানুহ কেনেকৈ চিনি পায়, নিজৰ মাকক, নিজৰ দেউতাকক? চৰাই ল'ৰা ছোৱালীবোৰে নিজৰ ভাষা কেনেকৈ শিকে? কোনখন ভাষা বিজ্ঞান প্ৰতিষ্ঠানত গৈ শিকে? আমাক সেই প্ৰশ্নৰ উত্তৰ আধুনিক শিক্ষা বিজ্ঞানে দিব লাগিব। এতিয়া নিশ্চয় অলপমান আপোনালোকৰ খংটো প্ৰশমিত হ'ব পাৰে, কিন্তু ইমান ডাঙৰ এটা উক্তি কৰাৰ সাহস খ্ৰীষ্টতা দিগন্ত বিশ্বকৰ্মাৰ নাই। এই বাক্য মোৰ নহয়, এই বাক্য কোনে কৈছে? Could you guess? It was none other than uttered by Swami Vivekananda. বিবেকানন্দই কৈ গৈছে, কি কৈ গৈছে? No one can teach anybody. The teacher spoils everything by thinking that he is teaching. কিয় কৈ গৈছে? মই আজি শিক্ষা বিজ্ঞানৰ বিষয়ে মই কওঁ, তাৰ নিৰ্দিষ্ট কাৰণ আছে, তাৰ নিৰ্দিষ্ট কাৰণ আছে। মই কেৱল ইংগিত দি যাওঁ। কৈছে পৃথিৱীৰ 37 কোটি মানুহৰ শিক্ষক মাত্ৰ এজনেই। 37 কোটি মানুহৰ শিক্ষক এজনেই। পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান, গণিত, সাহিত্য, নৃতত্ব, সকলোৰে শিক্ষক মাত্ৰ এজন। আৰু সেই শিক্ষকজনক we are carrying 24 hours within our heart. And he is ঈশ্বৰঃ সৰ্বভূতানাং হৃদ্দেশে তিষ্ঠতি অৰ্জুন। গীতাত 61 নম্বৰ শ্লোকত 18 নম্বৰ অধ্যায়ত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে, দিছ ইজ মাই গুজ্জতম জ্ঞান। কৈছে ঈশ্বৰঃ সৰ্বভূতানাং হৃদ্দেশে অৰ্জুন তিষ্ঠতি। কৈছে ঈশ্বৰ তোমাৰ হৃদয়ত তিষ্ঠতি কৰে। পৃথিৱীৰ সকলো মানুহৰ গুৰু মাত্ৰ এজন। তেনেহ'লে বাহ্য গুৰুসকল কি? বাহ্য গুৰুসকল হ'ল আমাৰ আচল গুৰুজনৰ প্ৰতিনিধি। আচল গুৰুজনৰ প্ৰতিনিধি। বাহ্য গুৰুৰ কাম হ'ল আমাক আচল গুৰুজনৰ লগত সম্পৰ্ক স্থাপন কৰি দিয়া। মই মোৰ ব্যক্তিগত জীৱন মহিমামণ্ডিত কৰিব খোজা নাই। I was a student of accountancy. I was taught accountancy by my esteemed teachers in Guwahati Commerce College. But who is teaching right now? Me. মোৰ আজি কিন্তু হিচাপ বিজ্ঞান মোৰ জীৱনৰ অংগ নহয়। তেনেহ'লে মই আজি শিক্ষা তত্ত্বৰ বিষয়ে নাজানো, যে শিক্ষাৰ মই কেৱল ভাৰতৰ সনাতন শিক্ষা দৃষ্টিৰ বিষয়ে ক'বলৈ আহিছোঁ, যিটো মৌলিকভাৱে ইণ্ডিয়ান পেডাগজি, ভাৰতীয় শিক্ষা বিজ্ঞানত আমি যেতিয়া আলোচনা কৰিম তেতিয়া এই কথাবোৰ আহিব, যে এই যে বাহ্য শিক্ষকৰ কাম। বিবেকানন্দই কৈছে আমি কাকো শিক্ষা প্ৰদান কৰিব নালাগে, আমি কেৱল মাত্ৰ শিক্ষা গ্ৰহণৰ পথত যিটো অবষ্ট্ৰাকশ্যন আছে, অবষ্ট্ৰাকশ্যন হেজ টু বি ৰিমুভড বাই দি এক্সটাৰ্নেল টিচাৰ্ছ। আমাক শিক্ষাদান আমাক ভিতৰৰ যিজন ভগৱান, প্ৰত্যেক মানুহৰে এজন। ই ৰসায়ন বিজ্ঞানেই পঢ়ক, পদাৰ্থ বিজ্ঞানেই পঢ়ক, গণিতেই পঢ়ক, বাহ্য যিজন গুৰু, তেওঁৰ কাম হ'ল ভিতৰৰ গুৰুজনক উদ্ৰেক কৰি দিয়া। মই সেই বিষয়ে কেতিয়াবা সুযোগ হ'লে আচল শিক্ষা বিজ্ঞান, মই আচলতে এখন বিশ্ববিদ্যালয়ক মই এটা প্ৰস্তাৱেই দিছোঁ যে মই ভাৰতীয় শিক্ষা বিজ্ঞানৰ ওপৰত 100টা বক্তৃতা দিব বিচাৰোঁ। কাৰণ এটা বক্তৃতাত সম্পূৰ্ণ কৰা সম্ভৱ নহয়, কাৰণ বহু কথা আছে। মই কেৱল ইংগিত দিছোঁ যে ভাৰতবৰ্ষই বিশ্বাস কৰে যে পৃথিৱীৰ প্ৰত্যেক মানুহৰ গুৰু এজন। বাহ্য শিক্ষকৰ কাম হ'ল কি? এক্সটাৰ্নেল টিচাৰৰ কাম হ'ল তেওঁ
ভিতৰৰ যিজন ইনাৰ গুৰুজনক জাগ্ৰত কৰি দিয়া। যেদিনা এজন ব্যক্তিৰ ইনাৰ গুৰু জাগ্ৰত হ'ব, তেতিয়া তেওঁ স্বৰাট হ'ব। স্বৰাট শব্দটোৰ দন্তীয়া শৈবয় স ৰত আকাৰে ৰা মূৰ্ধন্য ত হেমকোষত আছে। হেমকোষত প্ৰায় প্ৰতিটো শব্দৰে ইংৰাজী সমাৰ্থক শব্দ আছে, কিন্তু এই স্বৰাট শব্দৰ ইংৰাজী প্ৰতিশব্দ দিয়া নাই, বিকজ ইট ইজ এ নন ট্ৰেন্সলেটেবল ৱৰ্ড। স্বৰাট শব্দৰ অৰ্থ হ'ল সেলফ ইলুমাইন ডিভাইন। কিন্তু আমি এই যে ক'লো অপুলেণ্ট প্লুটোক্ৰেট, দি ছাকচেছফুল মামুথ কেপিটেলিষ্ট এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ, বাণিজ্যতান্ত্ৰিক যুগ আমাৰ ছাত্ৰ ছাত্ৰীসকলক আত্মনিৰ্ভৰশীল হ'বলৈ নিদিয়ে। আমাৰ সমাজে বিচাৰে ছাত্ৰ ছাত্ৰী নিৰ্ভৰশীল হৈ থাকক, পৰনিৰ্ভৰশীল হৈ থাকক, বিশ্ববিদ্যালয়ৰ ওচৰত নিৰ্ভৰশীল হৈ থাকক, সমাজৰ ওচৰত নিৰ্ভৰশীল হৈ থাকক, প্ৰধানত হৈ থাকক। তেওঁ ইয়াত ৰজা হ'ব নালাগে, তেওঁ ইয়াত সেৱক হৈ থাকক, দাসত্ব বৃত্তিৰে তেওঁ জীৱন অতিবাহিত কৰক। আৰু ভাৰতবৰ্ষৰ শিক্ষা বিজ্ঞানে বিচাৰে প্ৰতিজন মানুহ স্বৰাট হওক, ইণ্ডিপেণ্ডেণ্ট হওক, স্বতন্ত্ৰ হওক। মই ইতিমধ্যেই সনাতন শিক্ষা বিজ্ঞানৰ যুগৰ ধাৰণাত মই ইতিমধ্যেই সনাতন শিক্ষা দৃষ্টিৰ কথা কৈছোঁৱেই, খালি কেৱল পিছত মই অলপ মেথডিকেলি মই কথাকেইটা উপস্থাপন কৰি দিম। তেনেহ'লে আধুনিক শিক্ষা বিজ্ঞান বুলি ক'লে আমি কি বুজো? তেনেহ'লে আধুনিক শিক্ষা বুলি ক'লে শ্ৰী অৰবিন্দৰ এজন শিষ্য নলিনীকান্ত গুপ্তই কৈছে, আমি তিনিটা বস্তু বুজো, আৰু এই তিনিটা বস্তুৰ যিটো ৩ নম্বৰটোহে সঠিক দিশত গতি কৰা উপাদান। কিন্তু এই ৩ নম্বৰ তত্ত্বটো আধুনিক শিক্ষা জগতে সাৰ্বজনীনভাৱে এতিয়াও গ্ৰহণ কৰা নাই, কিন্তু তথাপিতো কিছুৱে গ্ৰহণ কৰিবলৈ আৰম্ভ কৰিছে। কিন্তু এই তিনিটাই সেই বুলি সমগ্ৰ নহয়। এই ৩ নম্বৰ যিটো মই উপাদান কম, বিশেষকৈ প্ৰথম মহাযুদ্ধৰ পিছৰ পৰা পৃথিৱীত বিভিন্ন মন্তেশ্বৰীয়ে যেতিয়া শিক্ষাৰ নতুন তত্ত্ব আগবঢ়াবলৈ আৰম্ভ কৰিলে, ঠিক তাৰ সমান্তৰালভাৱে এই ৩য় নম্বৰ উপাদানটো কোনো জাগাত কোনো ক্ষেত্ৰত শিক্ষাৰ এটা অংগ হৈছে। যদিও আমি 3টা বুলি ধৰি ল'লোঁ, প্ৰথমটো হ'ল কি? বিষয় বুৎপত্তি, mastery of our subject. This is the first element of the modern ideal of education. আমি ভাৰতীয় সাহিত্য পঢ়োঁ, পাশ্চাত্যৰ সাহিত্য পঢ়োঁ, সংস্কৃত পঢ়োঁ, ফ্ৰেঞ্চ পঢ়োঁ, মুঠৰ ওপৰত বিষয় বুৎপত্তি। এইটো হ'ল ওৱান অফ দি 3 ইম্পৰ্টেণ্ট এলিমেণ্টছ। এটা। দ্বিতীয়টো কি? বস্তু পৰিচয়, ইন্ট্ৰডাকশ্যন টু টেঞ্জিবল অবজেক্ট, বস্তু পৰিচয়। আৰু তৃতীয়টো কি? যিটো মই কৈছোঁ একেবাৰে সঠিক দিশৰ গতি কৰা যিটো তত্ত্ব, যিটোৰ ওপৰত আমি খুব কম পৰিমাণে গৌণভাৱে গুৰুত্ব দিবলৈ লাহে আৰম্ভ কৰিছোঁ, সেইটো হ'ল বৃত্তিৰ চৰ্চা, কাল্টিভেশ্যন অফ ফেকাল্টিজ। এই তিনিটাৰ বাহিৰে আধুনিক শিক্ষাৰ আদৰ্শত 4 নম্বৰ কোনো আদৰ্শ নাই। বিষয় বুৎপত্তি, বস্তু পৰিচয় আৰু হ'ল বৃত্তিৰ চৰ্চা। কিন্তু এই তিনিটা শিক্ষাৰ অংগ নহয় নেকি? আমিও কৈছোঁ হয়, এয়া শিক্ষাৰ অংগ হয়, কিন্তু সমগ্ৰ নহয়। এই তিনিটা শিক্ষাৰ অংগ হয়, আৰু 3 নম্বৰটোতো একেবাৰেই হয় শিক্ষাৰ অংগ, বৃত্তিৰ চৰ্চা, কাল্টিভেশ্যন অফ ফেকাল্টিজ। কিন্তু সেই বুলি এয়া শিক্ষাৰ অংগহে, শিক্ষাৰ সমগ্ৰ নহয়, নট দি হোল। কিন্তু আধুনিক শিক্ষা ব্যৱস্থাত এই তিনিটাৰ বাহিৰে চতুৰ্থ কোনো উপাদান নাই। বিষয় বুৎপত্তি, মাষ্টাৰী অফ আৰ ছাবজেক্ট, ইন্ট্ৰডাকশ্যন টু টেঞ্জিবল অবজেক্ট এণ্ড কাল্টিভেশ্যন অফ ফেকাল্টিজ। কাল্টিভেশ্যন অফ ফেকাল্টিজো আমাৰ হায়াৰ এডুকেশ্যনত এইটো ইট ইজ নট এ পাৰ্ট। কোনো মন্তেশ্বৰী শিক্ষানুষ্ঠান বা মাধ্যমিক পৰ্যায়ত কিছুমান জেগাত এই বৃত্তিৰ চৰ্চাৰ ওপৰত, বিশেষকৈ মন্তেশ্বৰী শিক্ষা পদ্ধতিৰ মাজত এই গুৰুত্ব আছে। আৰু এই ক্ষেত্ৰতে মই ভক্তৰ দৃষ্টিৰে এটা কথা মনত পৰাত মই প্ৰলুব্ধ হৈছোঁ ক'বৰ বাবে। বহুতেই আমি নাজানো, আপোনালোকে নেটত বিচাৰিলে পাব। মন্তেশ্বৰীয়ে যেতিয়া তেওঁৰ মন্তেশ্বৰীৰ যিখন মূল কিতাপ প্ৰকাশ কৰিছিল, তেওঁ তাৰে এটা কপি শ্ৰী অৰবিন্দলৈ পঠিয়াই দিছিল উইথ এ গ্ৰেটিটিউড। কৈছে যে তেওঁ সমস্ত তেওঁৰ যিটো শিক্ষাৰ যিটো বীজ তেওঁ যিটো পাইছিল শ্ৰী অৰবিন্দ আৰু মাৰ লেখাৰ পৰা।
এই আপোনালোকে মই এতিয়া দেখুৱাব নোৱাৰিম, যদি নেটত আপোনালোকে বিচাৰ খোচাৰ কৰে, উইথ হাৰ ওন হেণ্ড ৰাইটিং, কৈছে উইথ এ চেন্স অফ ইমেন্স গ্ৰেটিটিউড, কৃতজ্ঞতাৰ সৈতে মহাযোগীলৈ তেওঁ তেওঁৰ কিতাপখন লেখাৰ পিছত এটা কপি পঠিয়াই দিছে। যি নহওক, তেনেহ'লে আমি কৈছোঁ এই শিক্ষা ব্যৱস্থাত ত্ৰুটি কি আছে? কাৰণ আমি যেতিয়া সনাতন ভাৰতৰ শিক্ষা দৃষ্টিৰ ওপৰত কথা ক'বলৈ আহিছোঁ, নিশ্চিতভাৱে আধুনিক শিক্ষা ব্যৱস্থাৰ মাজত তাত ত্ৰুটি থাকিব লাগিব। ত্ৰুটি হৈছে ত্ৰুটিও তিনিটা আধুনিক শিক্ষাৰ অংগ, আৰু ইয়াৰ ত্ৰুটিও তিনিটা। ত্ৰুটি তিনিটা কি? ত্ৰুটি তিনিটা হ'ল, প্ৰথম কথা, ই বিদ্যাৰ্থীৰ প্ৰতি দৃষ্টিপাত নকৰে। তাৰ প্ৰতি দৃষ্টিপাত কৰে বিষয়ৰ প্ৰতি, চিলেবাছৰ প্ৰতি, মূল্যায়ন পদ্ধতিৰ প্ৰতি, পৰীক্ষাৰ প্ৰতি। বিদ্যাৰ্থীৰ প্ৰতি দৃষ্টিপাত নকৰে, তাৰ প্ৰথমটো ত্ৰুটি। দ্বিতীয়টো ত্ৰুটি, এই শিক্ষাই বিদ্যাৰ্থীৰ সৈতে কোনো নৈসৰ্গিক সম্বন্ধ স্থাপন নকৰে। তৃতীয়টো, বিদ্যাৰ্থীৰ আপোন অন্তৰৰ স্পন্দন উপলব্ধি কৰিবলৈ নিদিয়ে। তাৰ পৰিৱৰ্তে কি কোৱা হৈছে? কেতবোৰ বিষয় নিৰ্বাচিত কৰি দিয়া হৈছে আৰু কোৱা হৈছে এইবোৰত বুৎপত্তি অৰ্জন সভ্যতাৰ পৰিচায়ক। আৰু কেনেকৈ আমি বিষয়বোৰ নিৰ্বাচন কৰিম? আমাৰ নিৰ্বাচন প্ৰক্ৰিয়াৰ ভিত্তিটো কি হ'ব? কোনটো বিষয় পঢ়িলে মোক বহুজাতিক নিগমে এজন ভাল গোলাম কৰি ল'ব। আৰু সেইবাবে মই তিনিটা উদাহৰণ দিছোঁ স্পষ্ট। এটা সময়ত ভাৰতবৰ্ষলৈ ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিল। তেওঁলোকক কিছুমান কেৰাণীৰ প্ৰয়োজন হ'ল, গতিকে তেওঁলোকে কিছুমান কেৰাণী উৎপাদন কৰাৰ বাবে কাৰখানা কৰিলে। কাৰখানাবোৰক মহিমামণ্ডিত নাম দিলে বিশ্ববিদ্যালয়। তাত কেৰাণী উৎপাদিত হ'ল আৰু সেই কেৰাণীবোৰক বজাৰত মেলি দিয়া হ'ল। আধুনিক জাৰ্মানে ক'লে, নহয়, আমাক সাহিত্য সংস্কৃতি শিল্প নালাগে, কাৰণ আমি সাম্ৰাজ্যবাদী, আমাক ৰাজনৈতিক তাৰণাপৃষ্ঠ শিক্ষা লাগে। আধুনিক ইউৰোপে ক'লে, জীৱনত যদি বাচি টিকি থাকিব লাগে, সৰ্বাগ্ৰে গুলী বাৰুদ লাগিব, অস্ত্ৰ শস্ত্ৰৰে আমি সুসজ্জিত হ'ব লাগিব। সেইবাবে সাহিত্য, শিল্প, সংস্কৃতি আমাৰ বাবে প্ৰয়োজনীয় নহয়, আমাৰ বাবে পদাৰ্থ বিজ্ঞান সৰ্বাগ্ৰে প্ৰয়োজনীয়। চ' ইউটিলিটেৰিয়ানিজিম, উপযোগিতাবাদ, এয়াই হ'ল আধুনিক শিক্ষাৰ আদৰ্শ। তেনেহ'লে আমি প্ৰথমতেই ক'লোঁ যে আধুনিক শিক্ষাৰ আদৰ্শ এই তিনিটা বস্তুৰ দ্বাৰা গঠিত, আৰু ইয়াৰ ত্ৰুটি ক'ত? ই ছাত্ৰ ছাত্ৰীৰ সৈতে কোনো নৈসৰ্গিক সম্বন্ধ স্থাপন নকৰে। মই এতিয়া বিবেকানন্দই মই ব্যাখ্যা নকৰোঁ, কেৱল বিবেকানন্দৰ যদি আমি শিক্ষা ব্যৱস্থাত যদি শিক্ষাৰ আদৰ্শ, বিবেকানন্দৰ ক'তো শিক্ষাৰ বিষয়ে বিশেষভাৱে এখন কিতাপ লিখি থৈ যোৱা নাই। বিবেকানন্দৰ শিক্ষা দৃষ্টি যদি আমি অনুসন্ধান কৰিব লাগে, তেওঁৰ সমগ্ৰ 10টা ভলিউমৰ পৰা আমি অনুসন্ধান কৰিব লাগিব। আমি তাৰ পৰা আৱিষ্কাৰ কৰি পেলাই ল'ব পাৰিব লাগিব। একেবাৰে তেওঁ শিক্ষা তত্ত্ব বুলি নিৰ্দিষ্টভাৱে ক'তো এটা লেখা নাই তেওঁ। যদি আমি চাওঁ, বিবেকানন্দই বাৰে বাৰে কৰি কৈছে ইনফৰমেশ্যন ইজ নট এডুকেশ্যন, এটা তত্ত্ব। দ্বিতীয়তে বিবেকানন্দই এটা গ্ৰেণ্ড ইউনিফিকেশ্যন স্কিমৰ কথা কৈ গৈছে। গ্ৰেণ্ড ইউনিফিকেশ্যন স্কিম, হোৱাট ইজ ডেট গ্ৰেণ্ড ইউনিফিকেশ্যন স্কিম? আমাৰ যিটো উপনিষদে কৈ গৈছে, যিটো গীতাই কৈ গৈছে, সেইটো পৰা বিদ্যা আৰু অপৰা বিদ্যা। পৰা শব্দটোৰ অৰ্থ হ'ল লোৱাৰ, হায়াৰ, আৰু অপৰা মানে হ'ল লোৱাৰ। কিন্তু ইয়াত অপৰা মানে লোৱাৰ কেটেগৰীক বুজোৱা হোৱা নাই। অপৰা মিনছ নলেজ অফ ৱৰ্ল্ড, আৰু পৰা মিনছ নলেজ অফ কনচিয়াছনেছ। চ' নলেজ অফ অবজেক্টিভিটি এজ ৱেল এজ নলেজ অফ ছাবজেক্টিভিটি, নলেজ অফ সোল এণ্ড নলেজ অফ মেটাৰ, নলেজ অফ কনচিয়াছনেছ এণ্ড নলেজ অফ মেটাৰ। ভাৰতবৰ্ষই দুইটাৰ কথাই কৈছে, ইণ্টিগ্ৰেল নলেজৰ কথা কৈছে। আৰু বিবেকানন্দই তাক আধুনিক ভাষাত কৈছে গ্ৰেণ্ড ইউনিফিকেশ্যন স্কিম। দেয়াৰ শুড বি চিন্থেচিছ বিটুইন চায়েন্স এণ্ড স্পিৰিচুৱেলিটি। যদি আমি বিবেকানন্দৰ শিক্ষা দৃষ্টিৰ কথাবোৰ আলোচনা কৰোঁ, তাৰপিছত বিবেকানন্দই কৈছে এডুকেশ্যন ইজ নট এবাউট একুৱাৰিং নলেজ ফ্ৰম আউটছাইড। দেন হোৱাট ইজ এডুকেশ্যন? হোৱাট ইজ নলেজ? Knowledge is not to be acquired from outside like money. Knowledge is to be evoked. Knowledge is to be evoked from within. Knowledge has to be manifested from within. And that is why education is not an outside-inside process. Education is inside-outside process.
Knowledge has to be manifested. জ্ঞান অভিব্যক্ত কৰিব লাগিব, জ্ঞান উন্মেষিত কৰিব লাগিব, জ্ঞান অৰ্জন নহয়। Not the acquiring of knowledge, but the evoking of knowledge from within. আৰু এই যে বিবেকানন্দে কথা কৈছে, এয়া দৰাচলতে উপনিষদৰ ওপৰত ভিত্তি কৰি কোৱা কথা, আমাৰ যি সনাতন শিক্ষা দৃষ্টি ভাৰতবৰ্ষৰ। তাৰপিছত যদি তেওঁ আৰু এটা কথা বিবেকানন্দই এবাৰ তেওঁ এজন মহাৰাজক কৈছিল, এবাৰ সোধোতে যে হোৱাট ইজ এডুকেশ্যন? বিবেকানন্দই কৈছিল এডুকেশ্যন ইজ নাথিং বাট নাৰ্ভাছ এছ'চিয়েশ্যন অফ আইডিয়াছ। হোৱাট ইজ নাৰ্ভাছ এছ'চিয়েশ্যন অফ আইডিয়াছ? কৈছে আমাক একোটা আইডিয়া হেজ টু বি পাৰ্ট অফ মাই নাৰ্ভাছ ছিষ্টেম। অৰ্থাৎ এজন ছাত্ৰই যদি কয় যে গছৰ ৰং কিয়, গছৰ পাতৰ ৰং কিয় সেউজীয়া, কিয় গছৰ পাতৰ ৰং নীলা নহয়, এই কথা লৈ যদি জীৱনজোৰা সাধনা কৰিছে, জীৱনজোৰা অন্বেষণ কৰিছে, আৰু এজন ছাত্ৰই এটা গ্ৰন্থাগাৰত থকা সমস্ত কিতাপৰ সমস্ত কথা মুখস্থ কৰিছে, বিবেকানন্দই কৈছে সেইজনে শিক্ষিত। কৈছে যেতিয়া কৈছে পাঁচটা যদি আইডিয়া হেজ টু বি পাৰ্ট অফ ইউৰ লাইফ, আইডিয়া এণ্ড ইউ has to become inseparable. That is what is called nervous association of ideas. যেনেকৈ nervous is associated, integrally associated, which কিছুমান idea has to be integral part of my life. That is what is called education, not the mastery of subject. তাৰপিছত বিবেকানন্দৰ শিক্ষা বিজ্ঞানৰ দৃষ্টিভংগীৰে কনচেন্ট্ৰেশ্যন বিবেকানন্দই কৈ গৈছে, শ্ৰী অৰবিন্দই কৈছে, বিবেকানন্দই কৈছে কনচেন্ট্ৰেশ্যন ইজ দি অনলি চায়েন্স অফ পেডাগজি। একাগ্ৰতাৰ যিটো বিজ্ঞান, কনচেন্ট্ৰেশ্যন ইজ দি অনলি চায়েন্স অফ পেডাগজি। মই এইবোৰ ব্যাখ্যা নকৰোঁ, মই কেৱল উল্লেখ কৰি গৈছোঁ। আৰু তাৰপিছত যদি আমি বিবেকানন্দৰ একেবাৰে যদি ইনে নাটছেল বুজিবলৈ যদি যত্ন কৰোঁ, বিবেকানন্দৰ শিক্ষা পদ্ধতিত কি বস্তু আছে? 6টা বস্তু আছে। মনত ৰাখিবৰো সহজ, আমি 3টা চি আৰু 3টা এছ, 3টা চি আৰু 3টা এছ যদি মনত ৰাখোঁ, 3টা চিৰে কি বুজাইছে? কালচাৰ, কেৰেক্টাৰ এণ্ড কনচেন্ট্ৰেশ্যন। কালচাৰ, কেৰেক্টাৰ, কনচেন্ট্ৰেশ্যন, ইয়াত ক'তো বিষয়বস্তুৰ কথা নাই, যে কালচাৰ, কেৰেক্টাৰ, কনচেন্ট্ৰেশ্যন। আৰু 3টা এছেৰে কি কি বুজাইছে? কৈছে ছাৰ্ভিচ, স্পিৰিচুৱেলিটি এণ্ড চায়েন্স। সমন্বয়ৰ কথা কৈ গৈছে বাৰে বাৰে, চায়েন্স, স্পিৰিচুৱেলিটি, ছাৰ্ভিচ, চায়েন্স, স্পিৰিচুৱেলিটি, ছাৰ্ভিচ, কেৰেক্টাৰ, কালচাৰ, কনচেন্ট্ৰেশ্যন। যদি আপুনি বিবেকানন্দৰ সমগ্ৰ শিক্ষা দৃষ্টিক যদি ইন ওৱান লাইনাৰ যদি বুজিবলৈ বুজে, এই 6টা বস্তুৰে সমষ্টি। তেনেহ'লে এতিয়া মই আৰু বিবেকানন্দৰ যিটো সেইভাৱে যিটো ফেমাছ যিটো বিবেকানন্দৰ যিটো এডুকেশ্যনৰ এটা সংজ্ঞা, যে এডুকেশ্যন ইজ দি মেনিফেষ্টেশ্যন অফ পাৰফেকশ্যন অলৰেডি ইন মেন। আৰু যোগৰ লক্ষ্য কি আছিল? চেল্ফ পাৰফেকশ্যন ইজ দি এজেণ্ডা। আৰু এতিয়া বিবেকানন্দই কি ক'লে? Education is the manifestation of perfection already in man, not the mastery of our subject. আৰু সেইভাৱে কিৰিট যোশীয়ে কি কৈছে? যোগা and education are not only similar but identical. মই এটা বিবেকানন্দৰ কোট এটা কৈ দিছোঁ, যে কিয় বিবেকানন্দই যে টিচাৰ স্পইলছ এভৰিথিং বুলি কৈছে, তেওঁৰ আৰ্গুমেণ্টটো কি? আমি কেৱল মাত্ৰ মোক উল্লেখ কৰি দিছোঁ যে no one can teach anybody. The teacher spoils everything by thinking that he is teaching. Therefore, the only duty of the teacher, there is only one duty. Therefore, the only duty of the teacher is to remove all obstruction from the way. You are the facilitator. You are to facilitate. You are not to impart knowledge. You are to facilitate. You are a facilitator. You are to remove all obstruction from the way. They say, why nobody can teach? The argument is, no one was ever really taught by another. Each of us has to teach himself. Why? Because the external teacher offers only the suggestion which rouses the internal teacher to work to understanding things. Then the Vedanta says that within man is all knowledge. Within man is all knowledge. Even in a boy it is so, and it requires only an awakening, and that much is the work of a teacher. You have to grow from inside out.
not outside inside. You have to grow from inside out. None can teach you, none can make you spiritual. There is no other teacher but your own soul. Your soul is the only teacher. আৰু গীতাত এই বিষয়ে গীতাত শ্ৰীকৃষ্ণই বাৰে বাৰে কৈছে, মই মানুহৰ হৃদয়ৰ ভিতৰত থাকি মানুহৰ জ্ঞান প্ৰদীপ প্ৰজ্বলিত কৰোঁ। বহুত বাৰ কৈছে গীতাত শ্ৰীকৃষ্ণই, এবাৰ দুবাৰ নহয়, বহুত বাৰ কৈছে। তেনেহ'লে মই ইয়াৰ পিছত বিবেকানন্দৰ আৰু বহু কথা আছে, মই এইবোৰ ক'বলৈ যোৱা নাই। মই ইয়াৰ পিছত শ্ৰী অৰবিন্দৰ এটা কম্প্ৰিহেনচিভ ডেফিনেশ্যনৰ শিক্ষাৰ বিষয়ে তেওঁৰ এটা সামগ্ৰিক, মই ভাবোঁ তাৰ পিছত আৰু ক'বলগীয়া, মই ভাবোঁ তাত কোনো বস্তু তেওঁ বাদ দিয়া নাই। From socialism to nationalism to universalism to so everything he has এটা তেওঁ বিষয়ৰ ভিতৰতে ৰাখিছে। আৰু সেইখিনি কোৱাৰ পিছত মই সনাতন ভাৰতৰ যি তিনিটা শিক্ষা, যেনেকে আধুনিক শিক্ষাৰ তিনিটা অংগ, সনাতন ভাৰতৰ শিক্ষা দৃষ্টিৰো তিনিটা অংগ, এই তিনিটা অংগ কম। চ' বিবেকানন্দৰ লগত একে সমানেই, এই বিবেকানন্দৰ লগত একে সমানেই শ্ৰী অৰবিন্দই কৈছে, but the acquiring of various kinds of information is only one and not the chief of the means and necessities of education. Vivekananda Sri Aurobindo to some extent liberal. কৈছে information is part of education হয় বুলি কৈছে তেওঁ এইটো অস্বীকাৰ কৰা নাই। কিন্তু কি বুলি কৈছে যে is only one and not the chief of the means. Chief of the means and necessities of education. কৈছে কিন্তু ভিন ধৰণৰ তথ্য আহৰণ কৰাটো শিক্ষাৰ আৱশ্যকতা তথা পদ্ধতিসমূহৰ ভিতৰত মাত্ৰ এটা পদ্ধতিহে, ই কেতিয়াও শিক্ষা প্ৰদানৰ ঘাই প্ৰয়োজনীয় পদ্ধতি নহয়। একেবাৰে he has not rejected altogether. কৈছে not the chief of the means and necessities of education. Then what is the central objective? Sri Aurobindo কৈছে the central aim is the building of the powers of the human mind and spirit. It's a secret behind that gigantic intellectuality, superhuman morality, spirituality. কৈছে মোৰ মনৰ শক্তি গঠন কৰা পাৱাৰ, মোৰ মনৰ শক্তি। I have to be self-reliant. মই যাতে পৰীক্ষাৰ মাৰ্কশ্বিটৰ ওপৰত মই যাতে নিৰ্ভৰশীল নহওঁ। কৈছে the central aim is the building of the powers of the human mind and spirit. How to build up? That is এইটো এটা আন এটা বিষয়বস্তু, এই বিষয়ে আমি এতিয়াই ক'ব নোৱাৰিম। কৈছে it is the formation or as I would prefer to view it, the evoking of knowledge, not the acquiring of information, but the evoking of knowledge and will. Not only knowledge, আপুনি ছাত্ৰ ছাত্ৰীৰ ভিতৰৰ পৰা সংকল্পও উজ্জীৱিত কৰিব পাৰিব লাগিব। will power, not only the mental power but the will power and the evoking of knowledge and the power to use knowledge, character, culture. So ultimately লক্ষ্য কি? জ্ঞানটো আমি উন্মেষ কৰিম, evoke কৰিম। Why we have to evoke? To use the knowledge, to use character, to culture, that at least if no more. So তেনেহ'লে কি building of the human mind and spirit শিক্ষাৰ মূল উদ্দেশ্য। It is the formation, তাৰপিছত তেওঁ আৰু স্পষ্ট কৰি কৈছে as I would prefer to view with the evoking of knowledge, not only knowledge, will and power. Why these are required? To use knowledge, character and culture. তাৰপিছত তেওঁ আৰু এটা শিক্ষাৰ তেওঁ এটা দিছে যে জীৱন্ত শিক্ষা তাত কম। আমি কৈছে জীৱন্ত শিক্ষা তাত কম। কৈছে ইয়াৰ অৰ্থ এই যে একমাত্ৰ সেই শিক্ষাহে প্ৰকৃত তথা প্ৰাণৱন্ত শিক্ষা। কৈছে it follows that alone will be the true and living education which helps to bring out to full advantage, makes ready for the full purpose and scope of human life all that is in the individual man. Vivekananda যিটো ক'লে perfection has to be manifested. Sri Aurobindo যেনিবা কৈছে including perfection all whatever is within us. Sri Aurobindo কৈছে ভিতৰত যি আছে সব বাহিৰত প্ৰকাশ কৰিব লাগিব। That is the aim.
বিবেকানন্দই যেনিবা অকল পাৰফেকশ্যন বুলি কৈছে, কিন্তু শ্ৰী অৰবিন্দই কৈছে নহয়, যে ইট ফলোজ that alone will be the true and living education which helps to bring out to full advantage, makes ready for the full purpose. জীৱনৰ প্ৰকৃত উদ্দেশ্যৰ বাবে যি শিক্ষাই মোক প্ৰস্তুত কৰি তোলে, মোক জীৱনৰ উদ্দেশ্যৰ বাবে প্ৰস্তুত কৰি তুলিব পাৰিব লাগিব। তেওঁ কৈছে যে ইয়াৰ অৰ্থ এই যে একমাত্ৰ সেই শিক্ষাহে প্ৰকৃত তথা প্ৰাণৱন্ত শিক্ষা, যি ব্যক্তি মানুহক পৰিপূৰ্ণ প্ৰাধান্য প্ৰদান কৰি, ইণ্ডিভিজুৱেল হেজ টু বি গিভেন ইম্পৰ্টেঞ্চ, ব্যক্তি মানুহক পৰিপূৰ্ণ প্ৰাধান্য প্ৰদান কৰি ব্যক্তিৰ অন্তৰস্থ সকলোবোৰ, নট অনলি নলেজ, পটেঞ্চিয়েলিটিজ, কোৱালিটিজ, এভৰিথিং, সকলোবোৰ কৈছে আৰু পূৰ্ণৰূপে, নট আংশিকভাৱে, পূৰ্ণৰূপে বিকশিত তথা প্ৰকাশিত হোৱাত সহায় কৰে। সেই শিক্ষাহে লিভিং এডুকেশ্যন। তাৰপিছত কৈছে 2 নম্বৰ উদ্দেশ্য কি ক'লে শিক্ষাৰ? কৈছে মানৱ জীৱনৰ সমগ্ৰ উদ্দেশ্য তথা জীৱনৰ যি ব্যাপ্তি আছে, স্কোপ অফ লাইফ, তাৰ বাবেও যি শিক্ষাই মোক প্ৰস্তুত কৰি তোলে, সেই শিক্ষাহে জীৱন্ত শিক্ষা। জীৱনৰ বাবে ব্যাপ্তি, জীৱনৰ যি ব্যাপ্তি আছে, স্কোপ অফ লাইফ আছে, কৈছে মানৱ জীৱনৰ সমগ্ৰ উদ্দেশ্য আৰু জীৱনৰ যি ব্যাপ্তি আছে, তাৰ বাবে ব্যক্তি মানুহক প্ৰস্তুত কৰি তোলে। দিছ ইজ দি ছেকেণ্ড অবজেক্টিভ। এয়া দিছ ইজ এবাউট ইণ্ডিভিজুৱেলিজিম, ব্যক্তিৰ বিষয়ে। নাও হি উইল বি টকিং এবাউট নেশ্যনেলিজিম এণ্ড ইউনিভাৰ্চেলিজিম। কৈছে যে নহয়, একে সময়তে তেওঁৰ ভিতৰত যি আছে উলিয়ালে, বিকশিত কৰিলে, প্ৰকাশিত কৰিলে, জীৱনৰ উদ্দেশ্যৰ বাবে প্ৰস্তুত কৰি তুলিলে, এয়া তেওঁ শিক্ষাৰ উদ্দেশ্যকে হোৱা নাই। কৈছে 3 নম্বৰত তেওঁ কৈছে একে সময়তে তেওঁৰ স্বজাতিৰ মন, প্ৰাণ তথা আত্মাৰ সৈতে যি শিক্ষাই আমাক সঠিক সম্বন্ধ স্থাপনত সহায় কৰিব, সেই শিক্ষাই জীৱন্ত শিক্ষা। অৰ্থাৎ মোৰ স্বজাতিৰ মন, প্ৰাণ, আত্মা, এয়াতো মোৰ নিজৰ মন, প্ৰাণ, আত্মাৰ কথা ক'লে, যে নিজৰ মন, প্ৰাণ, আত্মাৰ সমানে সমানে মোৰ স্বজাতিৰ মন, প্ৰাণ, আত্মাৰ সৈতে মই সঠিক সম্বন্ধ স্থাপন কৰিব পাৰিব লাগিব। তাতো শেষ কৰা নাই। কৈছে তাৰ পিছতো কৈছে আৰু কৈছে বৃহত্তৰ মানৱ জাতিৰ সামগ্ৰিক মন, প্ৰাণ তথা আত্মাৰ সৈতে সঠিক সম্বন্ধ স্থাপনতো সহায় কৰিব পাৰিব লাগিব। তাৰ আৰ্গুমেণ্ট দিছে হোৱাই যে অকল আমাৰ স্বজাতিৰ মন, প্ৰাণ, আত্মাৰ মাজত সঠিক সম্বন্ধ স্থাপন কৰিলে কিয় পৰ্যাপ্ত নহয়? তাৰ আৰ্গুমেণ্ট দিছে, কৈছে কাৰণ মাই কাণ্ট্ৰি ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ দি ৱৰ্ল্ড এণ্ড আই এম ইণ্টিগ্ৰেল পাৰ্ট অফ দি হিউমেনিটি। কিয় কৈছে? কৈছে যে যি মানৱ জাতিৰ তেওঁ নিজেই অংশ বিশেষ, অৰ্থাৎ ব্যক্তি নিজেই অংশ বিশেষ, আৰু তেওঁৰ জাতি বা জনগণ এক সজীৱ, পৃথক অথচ অবিচ্ছেদ্য অংগ। আমি অবিচ্ছেদ্য অংগ, কিন্তু সেপাৰেট। We are inseparable from the humanity, but we have our own distinct culture and civilization. গতিকে কৈছে সেই শিক্ষাহে জীৱন্ত শিক্ষা। তেনেহ'লে মই এতিয়া এইখিনিতেই গোটেইখিনি কথা কেৱল মাত্ৰ টু সাম আপ, যদি আমি এই বিবেকানন্দ আৰু শ্ৰী অৰবিন্দৰ আৰু এই বিবেকানন্দ আৰু শ্ৰী অৰবিন্দৰ কথা, দৰাচলতে আমাৰ বেদৰ প্ৰতিধ্বনি, দৰাচলতে কাৰ প্ৰতিধ্বনি? আমাৰ উপনিষদৰ শিক্ষাৰ প্ৰতিধ্বনি। তেওঁলোকে যেনিবা আধুনিক ভাষাত আমাক বুজিব পৰাকৈ কৈছে। তেনেহ'লে এতিয়া সনাতন ভাৰতৰ শিক্ষা দৃষ্টি বুলি ক'লে আমি কি বুজো? সনাতন ভাৰতৰ শিক্ষা দৃষ্টি বুলি ক'লে এয়া কিৰিট যোশীয়ে কৈ গৈছে তেওঁৰ কিতাপতে, যে ইয়াত 3টা উপাদান আছে। প্ৰথমটো কৈছে মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ। মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ, যে প্ৰথমটো যিটো 3টাৰ ভিতৰত এই মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ ইজ পেৰামাউণ্ট। জীৱনক গুৰুত্ব দিছে, জীৱনৰ সাৰ্থকতা, জীৱনৰ পৰিপূৰ্ণতা, চাকৰি বাকৰি নহয়, জীৱনৰ পৰিপূৰ্ণতা, জীৱনৰ সাৰ্থকতা কৈছে এই মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ। আৰু তাৰ ভিতৰত বহু অংগ আছে। অল লাইফ ইজ এ প্ৰচেছ অফ এডুকেশ্যন, টিচাৰ এণ্ড অবজাৰ্ভাৰ, এ হেল্পাৰ, এ গাইড। আৰু এই ব্যৱস্থাত কৈছে ষ্টুডেণ্ট কোন? ষ্টুডেণ্ট ইজ এ চিকাৰ। ষ্টুডেণ্টৰ উৎসাহ ইজ অফ utmost importance, উৎসাহ, not the merit, not the intellect, but the উৎসাহ। এইটো মহাভাৰতৰো এটা শ্লোকৰ অংগ, যে যিকোনো সাধনা সিদ্ধিৰ বাবে 4টা বস্তুৰ প্ৰয়োজন। মই ক'বলৈ নাযাওঁ, তাৰে এটা হ'ল উৎসাহ বুলি কৈছে মহাভাৰতে।
যে উৎসাহ যদি আপুনি ছাত্ৰ ছাত্ৰীৰ মাজত যদি উন্মেষ কৰিব পাৰে, তাৰ মেধা নাথাকিলেও হি উইল এক্সেল। উৎসাহ ইজ দি মেইন থিং। ইউ আৰ টু এনকাৰেজ, ইউ আৰ টু ইনস্পায়াৰ। তাৰপিছত কৈছে দি পিউপিল এজন কি? হি ইজ এ ব্ৰহ্মচাৰী। টিচাৰ কোন? টিচাৰ ইজ এ ঋষি। গতিকে আধুনিক যুগত if we cannot become rishi, then we have to become guide, we have to become helper. We have to become helper, observer, helper and guide. কিন্তু যদি ভাৰতৰ সনাতন শিক্ষা দৃষ্টিত student has to be a seeker, student has to be a brahmachari, and the teacher has to be a rishi. And rishi is, who is rishi? Rishi is a seer, drashta. তাৰপিছত মই সাধাৰণভাৱে কৈ থৈ গৈছোঁ যে প্ৰথমটো হ'ল অৰ্গেনাইজেশ্যন অফ লাইফ, মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ। যে মই মোৰ জীৱনটোক কি ধৰণে মই গঠন কৰিম, জীৱনৰ লক্ষ্য, জীৱনৰ পৰিপূৰ্ণতা, জীৱনৰ উদ্দেশ্যৰ পৰিপূৰ্ণতা। সম্পূৰ্ণ ভাৰতবৰ্ষৰ শিক্ষা দৃষ্টিয়ে সেইবাবে আত্মানং বৃদ্ধি, নিজকে জানা, তাৰ ওপৰত গুৰুত্ব দিছিল। নিজকে শিক্ষিত কৰি তোলাতকৈ নিজকে জানা, আত্মানং বৃদ্ধি। এডুকেট, নট এডুকেট দাই সেল্ফ বাট নো দাই সেল্ফ। দ্যাট ইজ দি ফাৰ্ষ্ট এলিমেণ্ট। মই খুব সংক্ষেপে কৈছোঁ। দ্বিতীয় এলিমেণ্টটো হৈছে vast and astonishing fund of integral knowledge, not the one-sided knowledge. বৰ্তমান আমি কি শিক্ষা দিছোঁ? মই সেইকাৰণে কৈছিলোঁ যে আধুনিক শিক্ষাৰ যিটো বস্তু পৰিচয়, বিষয় ব্যুৎপত্তি, মই শিক্ষাৰ অংগ বুলি কৈছোঁ, কিন্তু শিক্ষাৰ সমগ্ৰ নহয় বুলি কৈছোঁ। ভাৰতবৰ্ষই কি কৈছে? নট নলেজ বাট ইণ্টিগ্ৰেল নলেজ। এই যে বিবেকানন্দই ক'লে গ্ৰেণ্ড ইউনিফিকেশ্যন, চায়েন্স এণ্ড স্পিৰিচুৱেলিটি, আত্মা এণ্ড মেটাৰ বোথ। গতিকে ইণ্টিগ্ৰেল নলেজ বুলি যেতিয়া আমি ক'বলৈ গৈছোঁ, অৰ্থাৎ চায়েন্স অফ কনচিয়াছনেছ এজ ৱেল এজ চায়েন্স অফ মেটাৰ, চায়েন্স অফ সোল এণ্ড চায়েন্স অফ মেটাৰ, পৰাবিদ্যা অপৰাবিদ্যা বোথ। আকৌ যদি আমি আধুনিক ভাষাত কওঁ, চায়েন্স এণ্ড স্পিৰিচুৱেলিটি বোথ। আকৌ যদি তাক যদি ব্যাখ্যা কৰি কওঁ, ইণ্টিগ্ৰেল নলেজ মানে ৱৰ্ল্ড নলেজ, সেল্ফ নলেজ and knowledge about the ultimate truth. মই ইয়াতে ভগৱান শব্দটো লগোৱা নাই। দৰাচলতে নলেজ অফ দি গড, যদি আমাৰ ট্ৰেডিশ্যনেল স্ক্ৰিপচাৰত এই ইণ্টিগ্ৰেল নলেজ মানে হ'ল নলেজ অফ গড, নলেজ অফ ৱৰ্ল্ড এণ্ড নলেজ অফ সেল্ফ। এই ইণ্টিগ্ৰেল নলেজ মানে এই ৱৰ্ল্ড নলেজৰ ভিতৰত কেমিষ্ট্ৰি, ফিজিক্স, মেথমেটিক্স যি আপুনি শিক্ষা দিছে। কিন্তু বৰ্তমানৰ শিক্ষা পংগু শিক্ষা ব্যৱস্থা। এই তিনিটা শিক্ষাৰ ভিতৰত কেৱল মাত্ৰ ৱৰ্ল্ড নলেজৰ ওপৰত গুৰুত্ব দিয়ে। কিয়? আধুনিক মানুহে নিজৰ শ্ৰী অৰবিন্দই তেওঁৰ এছেছ অন দি গীতাত কৈছে, ফ্ৰম হিজ প্ৰেক্টিকেল মটিভ পাৱাৰ, কৈছে দুটা বস্তু কেতিয়াবাই কৈছে এবাণ্ডন কৰা বুলি, এক্সাইল কৰা বুলি কৈছে, বহিষ্কাৰ কৰা বুলি কৈছে। কৈছে গড এণ্ড দি ইনফাইনাইট, or the God state or the spirituality. এই দুটা বস্তু, যে ভগৱান অথবা ভগৱত অৱস্থা, আৰু এটা হ'ল অধ্যাত্ম বা যিটো অধ্যাত্ম স্থিতি। এই দুটা বস্তুকেই কৈছে যে আধুনিক মানুহে ফ্ৰম দিয়াৰ প্ৰেক্টিকেল মটিভ পাৱাৰ কেতিয়াবাই কৈছে বহিষ্কাৰ কৰিছে, আৰু কৈছে অথচ এই দুটাই হ'ল দি মাষ্টাৰ কনচেপশ্যন অফ দি গীতা। গতিকে মই এক প্ৰকাৰ আপোচ কৰি পেলাই সেইবাবে মই যিটো কইনেছ কৰিছোঁ ৱৰ্ড, মই নলেজ অফ দি গড বুলি নকওঁ, মই কওঁ নলেজ অফ দি আল্টিমেট ট্ৰুথ। Knowledge of the ultimate truth. What is integral knowledge? Knowledge of the ultimate truth, knowledge of the world and the self-knowledge. এইটো হ'ল শাশ্বত ভাৰতৰ সনাতন শিক্ষা দৃষ্টিৰ দ্বিতীয়টো অংগ। নলেজ, not the subject but knowledge. আকৌ নলেজো কি বস্তু মই আজিয়েই ক'ব নোৱাৰিম মই। What is the difference between subject and knowledge? What is knowledge in India's conception? It's a separate বিষয়বস্তু. What is knowledge? What is information? What is wisdom? There are তিনিটাৰ মাজত এই পাৰ্থক্য আছে। Wisdom is not knowledge. Knowledge is not information. It's a separate বিষয়বস্তু। তাৰপিছত what is the third element? Third element to কৈছে human potentialities and perfectibility. আপুনি বাহিৰৰ পৰা পদাৰ্থবিদ্যাৰ আপুনি নলেজ দিলে, পদাৰ্থবিদ্যাৰ ইনফৰমেশ্যন মই পালোঁ, মোৰ ভিতৰত থকা যদি ইণ্টেলেক্ট ইজ নট বিল্ড আপ। গতিকে ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থাত তৃতীয়টো অংগ আছিল এক্সপ্ৰেছন অফ দি লেটেণ্ট পটেঞ্চিয়েলিটিজ উইদিন দি বিইং।
and the perfectibility of that potentialities. কৈছে পারফেক্ট দুটা পার্ট আছে ইয়াতে কৈছে এটা হল এক্সপ্রেশন অফ পোটেনশিয়ালিটিজ and perfection of that potentialities. Both are required. Why? One is growth. When you increase only your capacities, then it is called growth. But what is progress? Constantly perfecting your capabilities. ইয়াতে দুটা অংগ আছে এটা হল মোৰ ভিতৰত থকা যি সামৰ্থ্য সম্ভাৱনা গুণ ক্ষমতা সকলোবোৰ ভাৰতৰ শিক্ষা দৃষ্টিৰ এটা তৃতীয়টো অংগ আছিল যে এইবোৰ অভিব্যক্ত হোক এইবোৰ প্ৰকাশিত হোক দিস ইজ ওয়ান পার্ট অভিব্যক্ত হলেই নহব দোজ আর টু বি পারফেক্টেড এইবোৰক পৰিপূৰ্ণও কৰিব লাগিব তাৰ পূৰ্ণতা সাধনো কৰিব লাগিব আৰু এই যে কনষ্টেণ্টলি পাৰফেক্টিং তাকেই কোৱা হয় প্ৰগ্ৰেছ This is the difference between progress and growing. Growing means increasing the capacities, building up the capacities. And what is progress? Progress is constantly perfecting the capacities one already possesses. So, আধুনিক ভাৰতৰ শিক্ষা ব্যৱস্থাত তেনেহলে কি বস্তু বাদ দিলে? Organization of life, methodized organization of life. First element. Second element hol ki vast and astonishing fund of integral knowledge. And what is the third area? Expression of potentialities and perfection. Moi aru hei drishtitei jog aru shikkar lokkho not only similar, it's identical. Eta moi eta kotha koi kek korisu. আধুনিক শিক্ষা বিজ্ঞানৰ মই এইটো শিক্ষা বিজ্ঞানৰ দৃষ্টিত কৈছোঁ আপোনালোকৰ বাবেও খুব প্ৰয়োজনীয় এইভাবে প্ৰয়োজনীয় আপোনালোকে শ্ৰেণীত পাঠদান কৰে অথচ কোনোবাই 60 পায় কোনোবাই 30 পায় কোনোবাই 70 পায় কোনোবাই 80 পায় আপোনালোকে পক্ষপাত কৰে নেকি যদি পক্ষপাত নকৰে কিয় এই পাৰ্থক্য আপোনালোকে কাৰণ যদি সোধে কি ক'ব মোক আপোনালোকে অনেষ্টলি কওক যদি আপোনালোকে শ্ৰেণীত পঢ়াইছে এজনে 30 পায় এজনে 40 পায় এজনে 50 পায় এজনে 60 পায় এজনে 70 এজনে 80 নে আপোনালোকে পঢ়াওঁতে কোনোবা ছাত্ৰ ছাত্ৰীক পক্ষপাত কৰে কিহৰ কাৰণে এইটো হয় কোনোবা দিনা আপোনালোকে নিজে চিন্তা কৰিছে নেকি এই যে ক'লে বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড এণ্ড স্পিৰিট আমি শিক্ষা ব্যৱস্থাত আমি আপুনি ক্লাছত লেকচাৰ দিছে এই যে কাল্টিভেশ্যন অফ ফেকাল্টিজ আপুনি এজন যদি পংগু মানুহক যদি কয় যে তুমি গিৰি লংঘন কৰা তেওঁ জানো গিৰি লংঘন কৰিব পাৰিব আজি যদি ইয়াৰ মাজৰ এজনক যদি ভাৰত চৰকাৰে অহা বছৰ অলিম্পিকত যদি আমাক দৌৰিবলৈ পঠিয়ায় আমি জানো কৃতকাৰ্য হ'ব পাৰিম বিকজ আমি আমাৰ বিল্ডিং অফ পাৱাৰ্ছ কৰাই নাই মই বাৰু সেইখিনি বাদেই দিলোঁ এই যে মই আধুনিক শিক্ষা ব্যৱস্থাৰ যিটো থাৰ্ড এলিমেণ্ট যিটো এক্সপ্ৰেছন অফ পটেনচিয়েলিটিজ এণ্ড দি পাৰফেক্টিবিলিটি এইটোৰ কথা যেনিবা মই নকলোৱেই মই আন এটা সাইকোলজিকেল প্ৰচেছৰ ফালৰ পৰা কৈ আছোঁ মই বাৰু মনৰ শক্তিৰ কথা নকলোৱেই মনৰ শক্তিৰ কথা মই ধৰি ল'লোঁ সকলোৰে মনৰ শক্তি সমান অলৰেডি বিল্ট আপ মানে পাৱাৰ্ছ অফ ইণ্টেলেকচুৱেলিটি পাৱাৰ্ছ অফ ইমাজিনেশ্যন পাৱাৰ্ছ অফ কনচিয়াছনেছ ধৰি ল'লোঁ শ্ৰেণীত 50 জন ছাত্ৰ ছাত্ৰী আছে 50 জনৰ সমান আৰু তেওঁলোকক সেইটো কোনে তৈয়াৰ কৰি দিয়ে তেওঁলোকৰ মাক দেউতাকে তৈয়াৰ কৰি দিছে তেওঁলোকৰ ইণ্টেলেকচুৱেলিটি তেওঁলোকৰ ইমাজিনেশ্যন তেওঁলোকৰ মেণ্টেল পাৱাৰ তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিং কেপাচিটিজ ধৰি ল'লোঁ দিজ আৰ নট পাৰ্ট অফ দি মডাৰ্ণ আইডিয়াল অফ এডুকেশ্যন আমি এইবোৰ শিক্ষা দিয়াৰ প্ৰয়োজন আমাৰ নাই কিন্তু ভাৰতবৰ্ষই ডেট ৱাজ থাৰ্ড পাৰ্ট এক্সপ্ৰেছন অফ পটেনচিয়েলিটিজ আৰু সেইবাবে শ্ৰী অৰবিন্দই এই যে কৈছে যে জাইগান্টিক স্পিৰিচুৱেলিটি ইণ্টেলেকচুৱেলিটিৰ হোৱাট ইজ দি চিক্ৰেট বিহাইণ্ড ভাৰতবৰ্ষই সেইবাবে কৈছে দি ব্ৰেইন অফ ইণ্ডিয়া এই ব্ৰেইন অফ ইণ্ডিয়াটো কিহেৰে গঠিত হৈছিল মই বাৰু এইটো কথা নকওঁৱেই এটা এনাডাৰ সাইকোলজিকেল প্ৰচেছৰ কথা কৈ আছোঁ কাৰণ প্ৰথমতে আমি বুজিব লাগিব যে ভাৰতৰ শিক্ষা দৃষ্টিৰ এটা একেবাৰে মৌলিক তত্ত্ব কৈছে এ বেচিক ফাউণ্ডেশ্যন অফ ইণ্ডিয়ান পেডাগজি ইজ দি পাৰচেপশ্যন ডেট দেয়াৰ ইজ ইন দি হাৰ্ট অফ এভৰি থিংকিং এণ্ড লিভিং বিং
ইয়াত আপোনালোকে মন কৰিব কৈছে এভৰি থিংকিং এণ্ড লিভিং বিং পশুৰ কথা তাৰমানে কোৱা নাই কিয় পশুৰ কথা কোৱা নাই ইট হেজ টু বি এ থিংকিং বিং এজ ৱেল পশু লিভিং বিং কিন্তু পশু ইজ নট থিংকিং বিং তাৰমানে তাত মিন কৰিছে মানুহক মিন কৰিছে মননশীল সত্তাক মিন কৰিছে কৈছে দেয়াৰ ইজ ইন দি হাৰ্ট অফ এভৰি থিংকিং এণ্ড লিভিং বিং এ গ্ৰয়িং বাৰ্ড অফ নলেজ এণ্ড পাৰফেকশ্যন এগেইন বাৰে বাৰে পাৰফেকশ্যনৰ কথা পটেঞ্চিয়েলিটিজ এণ্ড দি পাৰফেকশ্যন নলেজ এণ্ড পাৰফেকশ্যন এটা বৰ্ধিষ্ণু মুকুল আছে আমাৰ প্ৰত্যেকৰে হৃদয়ৰ ভিতৰত গ্ৰয়িং বাৰ্ড অফ নলেজ এণ্ড পাৰফেকশ্যন কেনেকৈ প্ৰস্ফুটিত হ'ব এই যে আপোনালোকে শ্ৰেণীত যে লেকচাৰ দিয়ে তাৰ আচল বিজ্ঞানটো কৈছে ডেট আৰু কৈছে ডেট কেন অপেন চুইফলি অৰ গ্ৰেজুৱেলি কৈছে ক্ৰমশও প্ৰস্ফুটিত হ'ব পাৰে সেই মুকুলটো আৰু হঠাতো প্ৰস্ফুটিত হ'ব পাৰে আপোনালোক আচৰিত হ'ব হঠাৎ কেনেকৈ হ'ব মই মাত্ৰ এটা এক্সাম্পল দিওঁ এজন মানুহৰ আপোনালোকে আজি গৈ নেটত পঢ়ি ল'ব কালিদাস হোৱা যে মূৰ্খ ফুল হি ৱাজ ইনষ্টেণ্টলি মেড নলেজেবল ইনষ্টেণ্টলি আজিকালি যেনেকৈ ফাষ্ট ফুড থাকে কালিদাস ৱাজ মেড ইনষ্টেণ্টলি নলেজেবল কাৰণ বেছিক ফাণ্ডামেণ্টেলটো কি সেই বৰ্ধিষ্ণু যিটো মুকুলটো প্ৰস্ফুটিত কৰিব লাগে তেওঁ কেনেকৈ হৈছিল আপোনালোকে নেটত বিচাৰিলেও পাব যে কালিদাস হোৱা যে ফুল আনকি তেওঁ এনেকুৱা ফুল আছিল যে তেওঁ গছৰ ওপৰত উঠি গছৰ ডাল কাটি আছিল হি ৱাজ মেড ইনষ্টেণ্টলি ৱাইজ ইনষ্টেণ্টলি আৰু সেইবাবে ইয়াক কৈছে কি থিয়ৰী এই যিটো বৰ্ধিষ্ণু মুকুল ডেট কেন অপেন চুইফলি অৰ গ্ৰেজুৱেলি আমাৰ দৰে সাধাৰণ মানুহৰ বাবে গ্ৰেজুৱেলি ক্ৰমশ বাট হাউ হোৱাট ইজ দি প্ৰচেছ আপোনালোকে শ্ৰেণীত কি কৰে কৈছে যে পাৰ্টিকুলাৰলি হুৱেন দি ৰাইট ৱৰ্ড ইজ হাৰ্ড আপোনালোকে শ্ৰেণীত যেতিয়া আজি মই ইয়াতে বক্তৃতা দিছোঁ হোৱাট আই এম ডুইং আই এম প্ৰনাউন্সিং চাৰ্টেইন ৱৰ্ডছ আচল বিজ্ঞান হ'ল আপোনালোকৰ মোৰ এই শব্দই আৰু সেইবাবে শুদ্ধ শব্দৰ প্ৰয়োজন শুদ্ধ সংস্কৃত শব্দ উইথ ৰাইট প্ৰনাউন্সিয়েশ্যন আমি ভাবোঁ যে আমাৰ এই শব্দই আমাৰ মস্তিষ্কত কাম কৰে এই ভিতৰত যিটো বৰ্ধিষ্ণু মুকুল আছে এই শ্ৰৱণ আপোনালোকে যেতিয়া শ্ৰেণীত সেইবাবে শিক্ষকৰ কোৱালিটিৰ ভিতৰত ইয়'ৰ প্ৰনাউন্সিয়েশ্যন হেজ টু বি ৰাইট প্ৰনাউন্সিয়েশ্যন চাউণ্ড হেজ টু বি ভলুমিনাছ চাউণ্ড এট্ৰেক্টিভ আপোনালোকে শব্দ যিটো উচ্চাৰণ কৰে তাত তাৰতম্য থাকে কাৰোবাৰ কাণৰ শক্তি কম কাৰোবাৰ বেছি তেওঁলোকৰ নিজৰ ইণ্ডিভিজুৱেল পাৱাৰৰ মাজত তাৰতম্য আছে আকৌ দুজন শিক্ষকৰ মাজত একেই হয়তো গণিতৰ শিক্ষক দুজন শিক্ষকৰ ছাত্ৰ ছাত্ৰীয়ে বেলেগ বেলেগ নম্বৰ পাইছে কাৰণ এই যে হুৱেন দি পাৰ্টিকুলাৰলি দি ৰাইট ৱৰ্ড ইজ হাৰ্ড ছাত্ৰ ছাত্ৰীয়ে ৰাইট ৱৰ্ডটো শুনিব পাৰিব লাগিব সেই শব্দটোৱেহে এই বৰ্ধিষ্ণু মুকুলটো প্ৰস্ফুটিত কৰে বাট শ্ৰৱণ ইজ অনলি ওৱান পাৰ্ট শ্ৰৱণ এই যে হিয়াৰিং ইজ অনলি ওৱান পাৰ্ট মই এই কথাখিনি ক'বৰ বাবে এইখিনি কথাৰ মই অৱতাৰণা কৰিছোঁ গতিকে ভাৰতীয় দৃষ্টিত শিক্ষা বিজ্ঞানৰ মনস্তাত্ত্বিক প্ৰক্ৰিয়াটোত তিনিটা অংগ আছে শ্ৰৱণ ইজ দি ফাৰ্ষ্ট ষ্টেপ হিয়াৰিং ইজ দি ফাৰ্ষ্ট ষ্টেপ হিয়াৰিং হেজ টু বি ফলোড বাই ৰিফ্লেকশ্যন মনন শ্ৰৱণ হেজ টু বি ফলোড বাই মনন আৰু মনন হেজ টু বি ডান বাই দি বিদ্যাৰ্থী নট বাই ইউ ডেট পাৰ্ট ইজ আমি সেই ছেকেণ্ড পাৰ্টটোৰ ওপৰত আমি গুৰুত্ব নিদিওঁ আমি ভাবোঁ যে প্ৰশ্ন দিছোঁ প্ৰশ্নৰ উত্তৰ কৰিব বাট মনন হেজ টু টেক প্লেচ ৰিফ্লেকশ্যন শ্ৰৱণ হেজ টু বি ফলোড বাই মনন এণ্ড মনন হেজ টু বি এগেইন ফলোড বাই নিদিধ্যাসন এণ্ড হোৱাট ইজ নিদিধ্যাসন ডিপ মেডিটেশ্যন এই যে বিবেকানন্দই ক'লে তিনিটা চি কেৰেক্টাৰ কালচাৰ কনচেনট্ৰেশ্যন মই বক্তৃতা শেষ কৰিছোঁ কিন্তু মই আকৌ প্ৰলুব্ধ হৈছোঁ এটা কথা নক'লে আপোনালোকে ভাৰতৰ সনাতন শিক্ষা দৃষ্টিৰ তাৎপৰ্য হৃদয়ংগম নকৰিব মই একেবাৰে স্বামীজীৰ জীৱনৰ পৰা দুটা মই সঁচা ঘটনা আপোনালোকক কৈছোঁ এয়া কোনো 5000 বছৰ আগৰ ফিকশ্যন নহয় সঁচা ঘটনা স্বামীজী বিদেশত ফুৰি আছে এদিন আৰু ফুৰি থাকোঁতে হঠাৎ দেখা পালে কেইজনমান গৰখীয়া ছাত্ৰ ছাত্ৰীয়ে এটা জলাশয়
এগ চেল, কণীৰ খোলা তাতে উপঙি আছে আৰু কণীৰ খোলা টাৰ্গেট কৰিবলৈ যত্ন কৰি আছে। স্বামীজী তাতে অলপ দেৰি ৰ'লে, ল'ৰাবিলাকে কি কৰি আছে চালে, প্ৰত্যেকে চেষ্টা কৰিছে, কিন্তু তাহাঁতে টাৰ্গেটত হিট কৰিব পৰা নাই কোনে। স্বামীজী আগবাঢ়ি গ'ল। স্বামীজী ক'লে বোলে মোক এবাৰ পিষ্টলটো দিয়াচোন, মই পাৰোঁ নেকি চাওঁ। স্বামীজী ল'লে আৰু গোটেইকেইটা এবাৰতে হিট কৰিব। তাৰপিছত গোটেইকেইটা ল'ৰাই আহি কৌতূহলত আহি স্বামীজীক কৈছে, আপুনি তেনেহ'লে সৰুৰ পৰাই এইটো প্ৰেক্টিচ কৰে নহয় জানো? কৈছোঁ বোলে ন, মই জীৱনত প্ৰথমবাৰৰ বাবে মই কৰিছোঁ। স্বামীজী কেনেকৈ পাৰিলে, কিন্তু মই এটা পাৰ্ট কোৱা নাই, কথাখিনি কৈ থাকোঁতে কৌতূহলৰ কাৰণে কৈছে স্বামীজীয়ে প্ৰথম কনচেনট্ৰেশ্যন কৰি লৈছে, একাগ্ৰতা। বন্দুকটো হিট কৰাৰ আগত তেওঁ কনচেনট্ৰেশ্যন কৰিছে, কিছু দেৰি বস্তুটোৰ প্ৰতি একাগ্ৰ হৈছে। তাৰপিছত যেতিয়া আৰু এটা, ঠিক তেওঁৰ মহাসমাধিৰ কিছু বছৰ আগত, তেতিয়া এনচাইক্লোপেডিয়া ওলাইছিল মাত্ৰ 10টা ভলিউমত। স্বামীজী, মই ঠিক কোনজন শিষ্য মই পাহৰি গ'লোঁ, স্বামীজী ৰুমত আছে, শিষ্যজন আহিছে আৰু শিষ্যজনে আহি যেতিয়া 10টা ভলিউম বিশ্বকোষৰ দেখা পাই পেলাই কৈছে যে এইবোৰ বেকাৰ বস্তু, এইবোৰ কোনেও এটা জীৱনত পঢ়ি শেষ কৰিব নোৱাৰে। মানে শিষ্যজনে স্বামীজীৰ আগত মনোভাৱ ব্যক্ত কৰিছে। তেতিয়া স্বামীজী কৈছে, হোৱাট ননচেন্স ইউ আৰ টকিং। কৈছে যে মই অলৰেডি 9টা ভলিউম পঢ়ি শেষ কৰিছোঁ। তুমিতো কৈছা যে এটা জনমত পঢ়ি শেষ কৰিব নোৱাৰে কোনো। কৈছে যে মই 9টা ভলিউম পঢ়ি শেষ কৰিছোঁ, 10 নম্বৰটো আৰম্ভ কৰিছোঁ। আৰু তুমি লাগিলে মোক সেই 9টা ভলিউমৰ পৰা যি ইচ্ছা তাকে কথা, সেই 9টা ভলিউমৰ পৰা যি ইচ্ছা তাকে সুধিব দিছে। আৰু তেতিয়া শিষ্যজনে তাৰে ৰেণ্ডমলি এটা ভলিউম লৈ তাৰে কিছু কথা ভুলকৈ কৈছে। আৰু বিবেকানন্দই কৈছে তোমাৰ ভুল হৈছে, শুদ্ধ বাক্যটো এইটোৱে। কিয়? বিবেকানন্দই নিজেই স্পষ্ট ভাষাত, মোৰ ইয়াতেই আছে, মই একজেক্ট কোটেশ্যনটো নকওঁ, তাৰ ভাৱাৰ্থটো মই কৈছোঁ। বিবেকানন্দই কৈছে, যদি মোক এইবাৰ আকৌ মই বিশ্ববিদ্যালয়ত বা মহাবিদ্যালয়ত পঢ়িবৰ বাবে সুযোগ পাওঁ, দিছ টাইম আই উইল নট ষ্টাডি ছাবজেক্ট। কৈছে দিছ টাইম আই উইল অনলি লাৰ্ণ হাউ টু কনচেনট্ৰেট। After that, with the power of concentration, I will learn each and every subject of the world at my will. And this is what is called building of the power of mind and spirit, not the mastery of our subject. This is what is called education. Building of the powers of mind and spirit, evoking of knowledge, expression of potentialities and perfection, integral knowledge and methodized organization of life. মই পাণ্ডু মহাবিদ্যালয়ক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আমাৰ কথাই যদি এজনকো যদি ক্ষণিকৰ চিন্তাৰ সমল যোগাব পাৰে, তেনেহ'লে সেয়াই হ'ব মোৰ সাৰ্থকতা। কিয় এজন? পৃথিৱীত 7 কোটি মানুহ আছে, এজনৰ সাৰ্থকতাৰ মোক কিয় মই সাৰ্থক হ'ম বুলি মই কিয় কৈছোঁ? মই দুখাৰী বাক্যৰে মই শেষ কৰিব বিচাৰিছোঁ। কিয় এজনকো যদি ভবাই তুলিব পাৰে, তেনেহ'লে সেয়াই হ'ব মোৰ সাৰ্থকতা। ইয়াত নীলমোহন ৰায়ে জানিব, শান্তনু ভট্টাচাৰ্যীয়ে জানে, আৰু আন কোনোবাই জানেন নাই মই নাজানো, জানিব পাৰে পৃথিৱীৰ যিখন সৰ্বদীৰ্ঘ ইংৰাজী ভাষাৰ মহাকাব্য। মই বাৰে বাৰে কৈছোঁ, ইংৰাজী ভাষাৰ সৰ্বদীৰ্ঘ মহাকাব্য। কোনে কোনে নামটো জানে বাৰু? ইংৰাজী ভাষাৰ সৰ্বদীৰ্ঘ মহাকাব্য, মই বাৰে বাৰে কৈছোঁ, সৰ্বদীৰ্ঘ মহাকাব্য বুলি ক'লে হ'ল মহাভাৰত, বাট ডেট ইজ ইন সংস্কৃত লেংগুৱেজ। মই কৈছোঁ ইংৰাজী ভাষাৰ সৰ্বদীৰ্ঘ মহাকাব্য। মইতো শান্তনুৱে জানিব বুলি কৈছোঁ, ৰয়ে জানিব, আমাৰ লগত আলোচনা হয়। দি নেম অফ দি এপিক ইজ সাবিত্ৰী। আমি ভাৰতীয় হিচাপে গৌৰৱ কৰা উচিত। ইট ৱাজ ৰিটেন বাই মহাকবি, মহাঋষি, মহাবিপ্লৱী, মহাযোগী শ্ৰী অৰবিন্দ। It contains more than 23,800 sentences. It is the longest epic in English literature. আমি স্বাধীনতাৰ অমৃত মহোৎসৱ পালন কৰিছোঁ। মই নাজানো যিসকলে নিজক ৰাষ্ট্ৰীয়তাবাদী বুলি কয়,
কেইজন ৰাষ্ট্ৰীয়তাবাদীয়ে অন্তত সাবিত্ৰীৰ বিষয়ে নাজানক, এই তথ্যটো জানে অন্তত যে পৃথিৱীৰ সৰ্বদীৰ্ঘ ইংৰাজী ভাষাৰ মহাকাব্যখনৰ জনক স্ৰষ্টা এজন ভাৰতীয়। সাবিত্ৰী, মহাভাৰতৰ যি সাবিত্ৰীৰ যি কাহিনী, সাবিত্ৰী সত্যবানৰ, সেই কাহিনীকে তেওঁ বহু আগবঢ়াই লৈ গৈছে। And it contains 23,800 sentences. মই সেই 23,800 বাক্যৰ পৰা দুখাৰী বাক্যৰে মই বক্তৃতা শেষ কৰিছোঁ। তাত মহাযোগীয়ে সেই 23,800 বাক্যৰ ভিতৰত লিখিছে, even if this struggling world is left outside, even if this struggling world is left outside, even one man's perfection, even one man's perfection can still save the world. নমস্কাৰ আৰু সকলোকে কৃতজ্ঞতা।